Okay, so we are going to start GS3. GS3 at an important portion that is internal security. Security, Suraksha. So, hetu hoy gol amar GS3 eta important component, eta important part hoise. Tomaloke jeta GS3 syllabus soa, teta tomaloke internal security ba questions definitely dekha. Syllabus of part 2 hoy. Tar loge loge ami past 3-4 যিখিনি মেইনছ হৈ গৈছে এই 3-4 মেইনছ আমি দেখিছো যে GS3 পৰা ইন্টাৰনাল সিকিউৰিটি পৰা কোৱেশ্চনছ আহিছে ৰাইট সো আজি এই ক্লাছটোত আমি ইন্টাৰনাল সিকিউৰিটি কি হয় এক্সটাৰ্নাল সিকিউৰিটি কি হয় ডিফাৰেন্সেছ চাম আৰু আমাৰ ইণ্ডিয়াত ইন্টাৰনাল সিকিউৰিটি প্ৰবলেমছ কি হ'ব পাৰে সেইখিনি কি হ'ব পাৰে নহয় কি হৈ আছে বা হিষ্ট্ৰীত কি দেখা পাইছো আমি আমাৰ পোষ্ট ইন্ডিপেন্ডেন্স হিষ্ট্ৰীত ইন্টাৰনাল সিকিউৰিটি প্ৰবলেমছ কি দেখা পাইছো হেতু বস্তু আমি আজি ক্লাছত ডিসকাস কৰিব লাগিব ফাইন See, whenever we think of internal security, see, যেতিয়া external হওক internal হওক আমাৰ মাইণ্ডত এটা বস্তু আহে যে যেনেকুৱা ধৰণৰ প্ৰবলেমছে হওক the nation should be the first priority, right? তো প্ৰথমত আমি কি ভাবো we think about the national security. We think of our national security. ঠিক আছে so national security is our prime duty and see যেতিয়া কি হয় যেতিয়া আমাৰ national security impact পৰে আমাৰ national security যেতিয়া hamper হয় attack হয় তেতিয়া আমি ক'ব পাৰো যে we are facing a threat ঠিক আছে বাহিৰৰ threat হওক বা ভিতৰৰ পৰা ওলাই অহা threat হওক গম পাইছা threat দুটা টাইপৰ হ'ব পাৰে আমাৰ country কাৰণে the threat can be of two types See, এটা হৈ গল তোমাৰ external threat এটা হৈ গল তোমাৰ internal threat ঠিক আছে so external and internal threat হৈছে বাহিৰৰ পৰা যদি কোনোবা আমাৰ security position টো compromise কৰি দিয়ে হেতু হৈছে external threat আৰু internal threat হৈছে আমাৰ নিজৰ country ভিতৰৰ পৰা যদি কোনোবা এটা organization কোনোবা body বা কোনোবা মানুহ বা কোনোবা এটা entity এ আমাৰ country ভিতৰৰ পৰা আমাক আমাৰ ন্যাশনাল সিকিউৰিটিটো এট ষ্টেক ৰাখি দিয়ে বা থ্ৰেট ইফ ইট ইজ এট থ্ৰেট তো তেতিয়া আমি ক'ব পাৰোঁ যে এইটো ইণ্টাৰনেল সিকিউৰিটি প্ৰবলেম হয় ঠিক আছে এক্সটাৰ্নেল থ্ৰেটৰ লগত ডিল কৰিবলৈ আমাৰ ইণ্ডিয়াত বেলেগ এজেঞ্চিজ কেইটামান আছে যেনেকৈ যদি আমি ইণ্টেলিজেঞ্চ এজেঞ্চি চাওঁ দেন উই হেভ দ্য ৰ ঠিক আছে যদি আমি ফ'ৰ্চেছ কথা চাওঁ উই হেভ দি আৰ্মি we have the navy air force তেনেকুৱা টাইপৰ আছে কিন্তু যদি internal threats আহে if we have some internal threats in our country তেতিয়া deal কৰিবলৈ we have some security forces with us okay so আমি আমাৰ GS3 যিটো portion হয় এই portionটো আমি এই পাৰ্টটোত ফোকাস কৰিম we will be focusing on the internal security part ঠিক আছে যদি মই ম্যাপ আঁকি দেখাবলৈ হয় So এটা বস্তু in India if you take a look at the post independence history of India তুমি এটা বস্তু গম পাবা যে আমাৰ ইণ্ডিয়াত এনেকুৱা কেইবাটাও ৰিজনছ আছে বেলেগ বেলেগ জেগা আছে য'ৰ পৰা আমি এইখিনি থ্ৰেটছ ফ্ৰম টাইম টু টাইম দেখা পাই আহিছোঁ ঠিক আছে আটাইতকৈ প্ৰথম যিটো মই ক'ব বিচাৰিম দ্য ভেৰি ফাৰ্ষ্ট থ্ৰেট which we saw right after independence পাছত এটা বহুত ডাঙৰ এটা ইণ্টাৰনেল সিকিউৰিটি প্ৰবলেম এটা ওলাই আহিছিলে এণ্ড আজি দিনলৈকে গভৰ্ণমেণ্টে সেই প্ৰবলেমটোক টেকেল কৰিবলৈ বহুতখিনি ষ্টেপছ বহুতখিনি অপাৰেশ্যনছো লৈছে আণ্ডাৰটেক কৰিছে বা এণ্ড আমি ভাবিছোঁ যে সেইটো প্ৰবলেম আজিৰ দিনত ইণ্ডিয়াৰ পৰা নাইকিয়া হৈ গৈছে বাট উই ষ্টিল হেভ টু বি ভেৰি কেয়াৰফুল এবাউট ডেট প্ৰবলেম ঠিক আছে 1960s আৰম্ভ হৈছিলে এই প্ৰবলেমটো এক্সটাৰ্নেল বুলি ক'লে মই বুজালোঁ নহয় এক্সটাৰ্নেল ডেট মিন বাহিৰৰ কাণ্ট্ৰি যদি কোনোবা এটেক কৰি দিয়ে ইফ পাকিস্তান এটেক্স আছ ইফ চাইনা এটেক্স আছ সেইটো এক্সটাৰ্নেল সিকিউৰিটি ইছ্যু হৈ যাব এইটো বাট ইণ্টাৰনেল সিকিউৰিটি আমাৰ দেশৰ ভিতৰৰ পৰাই যিটো সিকিউৰিটি ইছ্যু হ'ব পাৰে সেইটো ইণ্টাৰনেল সিকিউৰিটি প্ৰবলেম হ'ব পাৰে বুজি পাইছা তো যিটো ভেৰি ফাৰ্ষ্ট আফটাৰ ইণ্ডিপেণ্ডেঞ্চ দ্য ভেৰি ফাৰ্ষ্ট সিকিউৰিটি ইছ্যু প্ৰবলেম যিটো হৈছিলে সেইটো আছিলে দ্য প্ৰবলেম অফ দ্য ৰেড কৰিডৰ
তো ৰেড কৰিডৰ ঠিক আছে মই সিম্পলি গুগলত তোমালোকক দেখুৱাই দিম see this is the red corridor গম পাইছা ইণ্ডিয়াৰ এই পজিশনটো চোৱা ইণ্ডিয়াৰ এইখিনি ষ্টেটছ যিখিনি বিহাৰ ঝাৰখণ্ড ছত্তীশগড় ওড়িশা আন্ধ্ৰা কৰ্ণাটকা these were the places য'ত left wing extremism বা naxalism বা ক'বলৈ গ'লে মাওইজম বহুত বেছি পপুলাৰ আছিলে বা বহুত বেছি এফেক্টেড আছিলে তো এই গোটেই কৰিডৰটোক আমি নাম দিছোঁ দ্য ৰেড কৰিডৰ ঠিক আছে ভেৰি ফাৰ্ষ্ট আটাইতকৈ প্ৰথম যিটো প্ৰব্লেমৰ বিষয়ে কথা পাতিব যাম আমি ইণ্টাৰনেল ছিকিউৰিটি এনেকুৱা কোনটো এণ্টিটি হয় this is one entity which threatens India's national security প্ৰথম কিহৰ কথা ক'লোঁ মই লেফ্ট উইং এক্সট্ৰিমিজম কথা ক'লোঁ মই I spoke about the left wing extremism যদি আমি লেফ্ট উইং এক্সট্ৰিমিজম নামটো ইউজ কৰোঁ see left wing extremism যিটো নাম হয় সেই নামটো আহে ক'ৰ পৰা that name comes from this political spectrum গম পাইছা এইটো হৈ গ'ল সেন্টাৰ এইটো হৈ গ'ল তোমাৰ লেফ্ট এইটো হৈ গ'ল তোমাৰ ৰাইট ঠিক আছে তো সেন্টাৰৰ পৰা কিছুমান পাৰ্টি থাকে যিখিনি অলপ ৰাইট ফালে থাকে কিছুমান পাৰ্টি থাকে সেন্টাৰৰ পৰা অলপ লেফ্টৰ ফালে থাকে ঠিক আছে আমাৰ ইণ্ডিয়াত এনেকুৱা পাৰ্টিজ আছে যিখিনি ৰাইট সেন্ট্ৰিষ্ট হয় বা ৰাইট লেফটিষ্ট হয় ঠিক আছে কিন্তু যদি সেন্টাৰৰ পৰা তুমি এক্সট্ৰিম লেফ্টলৈ গুচি যোৱা এক্সট্ৰিম লেফ্টলৈ গুচি গ'লে তাত ভায়োলেন্স দেখা পাওঁ আৰু সেন্টাৰৰ পৰা যদি এক্সট্ৰিম ৰাইটলৈ অহা হয় তেতিয়াও ভায়োলেন্স দেখা পাওঁ বুজি পাইছা চ' আমি ক'ব পাৰোঁ ইনডাইৰেক্টলি যে এই পলিটিকেল স্পেক্ট্ৰামতো বুদ্ধাৰ মিডল পাথটো বহুত ধুনীয়াকৈ ফিট হৈ যায় বুদ্ধাই যিটো বস্তু কৈ থৈ গৈছে ফিলচফি ন যে মিডল পাথ ইজ দ্য বেষ্ট সলিউশ্যন মধ্যম মাৰ্গ যিটো কয় অষ্টাংগিকা মাৰ্গ যিটো কৈ থৈ গৈছে তেওঁ তো সেই বস্তুটো ইয়াতো বহুত ভালকৈ ফিট বহে বিকজ এক্সট্ৰিম এণ্ডছত আমি ভায়োলেন্স দেখা পাওঁ আৰু যদি পলিটিকেল স্পেক্ট্ৰামৰ লৈ যদি কথা পাতোঁ তেতিয়া সেই যিটো মুভমেণ্ট আছিলে ইণ্ডিয়াত সেই মুভমেণ্টটোক আমি LWE নাম দিছোঁ যদি আমি পলিটিকেল স্পেক্ট্ৰামক লৈ কথা পাতোঁ লেফ্ট উইং এক্সট্ৰিমিজম নাম দিছোঁ যদি আমি কোনটো জেগাৰ পৰা ওলাইছে সেই জেগা চাই যদি আমি নাম দিবলৈ যাওঁ তেতিয়া আমি তাক নাম দিম নেক্সালিজম আৰু যদি আমি সিহঁতৰ আইডিয়লজিটোক লৈ যদি কথা পাতোঁ তেতিয়া আমি নাম ক'ব লাগিব মাওইজম বিকজ দ্য ফাউণ্ডাৰ অফ LWE বা যাৰ পৰা ইনস্পায়াৰ হৈ বস্তুটো ওলাইছিলে সেই মানুহজনৰ নাম আছিলে চাৰু মজুমদাৰ এণ্ড চাৰু মজুমদাৰ কাৰ পৰা ইনস্পায়াৰ হৈছিলে ইনস্পায়াৰ্ড বাই দ্য আইডিয়াছ অফ মাও জিডং দ্য ডিক্টেটৰ অফ চাইনা ঠিক আছে চ' দিছ ৱাজ ওৱান ছিকিউৰিটি প্ৰব্লেম ইণ্ডিয়াৰ ইণ্টাৰনেল ছিকিউৰিটি ইছ্যু যিটো প্ৰথম আমি কথা পাতিম দেট ইজ দ্য লেফ্ট উইং এক্সট্ৰিমিজম LWE ঠিক আছে যিটো নেক্সট হৈ গ'ল যিটো জেগাত লেফ্ট উইং এক্সট্ৰিমিজম এক্টিভিটিজ বহুত বেছি দেখা পাইছিলোঁ নক্সাল এক্টিভিটিজ বহুত বেছিকৈ দেখা পাইছিলোঁ সেই গোটেই কৰিডৰটোক আমি মেপত ৰেড কালাৰ কৰি দিছোঁ আৰু সেই গোটেই কৰিডৰটোক আমি ৰেড কৰিডৰ নাম দি চিনি পাওঁ ঠিক আছে এতিয়া নেক্সট এইটো 1 নম্বৰ হৈ গ'ল 2 নম্বৰ দ্য ছেকেণ্ড প্ৰব্লেম উইচ ইউ নিড টু ষ্টাডি ইজ এবাউট দ্য নৰ্থ ইষ্ট insurgency in the entire northeast India তোমার যদি ভালকে চোৱা গোটেই নৰ্থ ইষ্ট ইণ্ডিয়াত তুমি মন কৰিব পাৰা যে কেইবাটাও টেৰৰিষ্ট বা ছেপাৰেটিষ্ট বা এক্সট্ৰিমিষ্ট গ্ৰুপছ আছিলে এক্সট্ৰিমিষ্ট গ্ৰুপছ বুলি ক'লে উই হ্যাড মেনি এক্সট্ৰিমিষ্ট গ্ৰুপছ ইন দ্য পাষ্ট এণ্ড আজিৰ দিনত বহুতখিনি আমি দেখা পাইছোঁ নিউজত দেখাই পাই থাকোঁ পেপাৰত পঢ়িবলৈ পাওঁ যে আজিৰ দিনত বহুতখিনি separatist groups extremist groups weapons বাদ দিছে গম পাইছা and they have become civilians going for a normal life ঠিক আছে যেনেকৈ এটা বহুত ফেমাছ অসমৰ যদি মই এক্সট্ৰিমিষ্ট গ্ৰুপৰ নাম ক'ম that is আলফা
ঠিক আছে নেক্সট যদি নৰ্থ ইষ্টক লৈ যদি কওঁ ইট ইজ NSCN ঠিক আছে দেন যদি মই কওঁ কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যন ক'ব পাৰোঁ মেঘালয়ৰ নাম ক'বলৈ গ'লে হেনিউ ট্ৰাইব অৰ্গেনাইজেশ্যন ক'ব পাৰোঁ ঠিক আছে অসমৰ আৰু আছিলে কাৰ্বি আংলং ছাইডৰো কেইটামান গ্ৰুপছ আছিলে বড়োলেণ্ডৰো কেইটামান গ্ৰুপছ আছিলে বাট ফৰ্চুনেটলি 21st চেঞ্চুৰীত বহুতখিনি গ্ৰুপছে নিজৰ ৱেপনছ বাদ দি দিছে অ'কে চ' এই গোটেই যিমানখিনি অৰ্গেনাইজেশ্যনছৰ নাম ক'লোঁ তেওঁলোকৰ যিখিনি ডিমাণ্ডছ আছিলে বা তেওঁলোকে যিখিনি এক্টিভিটিজ চলাইছিলে আৰু আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে আৰু প্লাছ আমাৰ ছিকিউৰিটি ফ'ৰ্চেছে তেওঁলোকৰ এগেইনষ্টত যিখিনি ষ্টেপছ লৈছিলে সেই গোটেইখিনি ষ্টেপছ হৈ গ'ল সেই যিমানখিনি অৰ্গেনাইজেশ্যনছ আছিলে সিহঁতৰ এক্টিভিটিজ হৈ গ'ল সেই গোটেইখিনি আমাৰ চিলেবাছৰ পাৰ্ট হয় আৰু সেই একেলগে এই গোটেইখিনিক আমি কি বুলি কওঁ নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি বুলি কওঁ কি বুলি কওঁ আমি নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি বুলি কওঁ বুজি পাইছা চ' এইটো ছেকেণ্ড পাৰ্ট হৈ গ'ল দিছ ইজ দ্য ফাৰ্ষ্ট দিছ ইজ দ্য ছেকেণ্ড আমি প্ৰথম ডিছকাছ কৰিব লাগে ৰেড কৰিডৰ ছেকেণ্ড ডিছকাছ কৰিম আমি নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি ঠিক আছে তাৰপিছত যিটো থাৰ্ড আহি গ'ল দ্য থাৰ্ড ইণ্টাৰনেল ছিকিউৰিটি প্ৰব্লেম উইচ হেজ বৰ্ডাৰ্ড ইণ্ডিয়া ফৰ মই কম চিন্স ইণ্ডিপেণ্ডেঞ্চৰ টাইমৰ পৰাই ইণ্ডিয়াক ইমানে বৰ্ডাৰ কৰিছে আমাৰ ভিতৰৰ ছিকিউৰিটি ইছ্যুজ ইমান বেছি হৈছে সেই জেগাটোৰ কাৰণে যে আজিৰ দিনত সেইটো ক'বলৈ গ'লে ইট হেজ বিকাম আ ইণ্টাৰনেশ্যনেল নিউজ অলছ' ইণ্টাৰনেশ্যনেল অডিয়েঞ্চেও গম পায় ইণ্টাৰনেশ্যনেল ষ্টেজতো গম পায় যে সেই বস্তুটো ইণ্ডিয়াত এটা বহুত ডাঙৰ ছিকিউৰিটি ইছ্যু হয় দেট ইজ দ্য কাশ্মীৰ ইনচাৰ্জেঞ্চি এইটো হৈ গ'ল আমাৰ থাৰ্ড যিটো পঢ়িব লাগে বুজি পাইছা চ' কাশ্মীৰ ইনচাৰ্জেঞ্চি হোৱা কাৰণটো কি আছিলে কাশ্মীৰ ইনচাৰ্জেঞ্চি হৈছিলে কিহৰ কাৰণে বিকজ ডিউৰিং দ্য টাইম অফ ইণ্ডিপেণ্ডেঞ্চ কাশ্মীৰ ৱাজ এ প্ৰিন্সলি ষ্টেট ঠিক আছে ৰুল্ড অভাৰ বাই মহাৰাজা হৰি সিং ঠিক আছে এণ্ড সেইটো টাইমত চোৱা ইফ ইউ ষ্টাডি ইণ্ডিয়ান পলিটি প্ৰপাৰলি ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্ট একদম প্ৰথম চেপ্টাৰতে আছে লক্ষ্মীকান্তৰ প্ৰথম চেপ্টাৰতে ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্টত তুমি পঢ়িবলৈ পাবা যে ব্ৰিটিছসকলে প্ৰিন্সলি ষ্টেটছক তিনিটা চইচ দিছিলে ইউ কেন জইন ইণ্ডিয়া অৰ ইউ কেন জইন পাকিস্তান অৰ ইউ কেন ষ্টে ইণ্ডিপেণ্ডেণ্ট ত' আমি যেতিয়া পলিটি পঢ়োঁ আমি এটা বস্তু গম পাওঁ যে সেই টাইমত কি হৈছিলে মোৰ দেন 550 প্ৰিন্সলি ষ্টেটছ আছিলে আৰু মেক্সিমামে ইণ্ডিয়া জইন কৰাৰ কথা কৈছিলে এক্সেপ্ট এ ফিউ যেনেকৈ হায়দৰাবাদত পুলিচ একশ্যন হ'ল চৰ্দাৰ বল্লভভাই পেটেলৰ টীমে অপাৰেশ্যন প'লো লঞ্চ কৰিলে হায়দৰাবাদ ৱাজ কেপচাৰ্ড বাই পুলিচ একশ্যন জুনাগড় ৰেফাৰেণ্ডাম চলালে মানুহখিনিয়ে ক'লে যে আমি উই ৱান্ট টু বি এ পাৰ্ট অফ ইণ্ডিয়া চ' জুনাগড় বিকেম এ পাৰ্ট অফ ইণ্ডিয়া ৰাইট তাৰপিছত কাশ্মীৰৰ ইছ্যুটো বহুত ডাঙৰ ইছ্যু আছিলে বিকজ কাশ্মীৰৰ ৰজা আছিলে মহাৰাজা হৰি সিং ঠিক আছে এণ্ড হৰি সিং ডিড নট ৱান্ট টু জইন আদাৰ পাকিস্তান অৰ ইণ্ডিয়া ৱান্টেড টু ষ্টে ইণ্ডিপেণ্ডেণ্ট বাট পাকিস্তান ৱান্টেড কাশ্মীৰ টু বি এ পাৰ্ট অফ পাকিস্তান গম পাইছা এণ্ড তেতিয়া সিহঁতি এটেক কৰিলে পাকিস্তান দে এটেক্ট কাশ্মীৰ সেই টাইমত মহাৰাজা হৰি সিং কেম টু ইণ্ডিয়ান গভৰ্ণমেণ্ট টু আস্ক হেল্প ত' সেই টাইমত তুমি চাবা সেই টাইমত ইণ্ডিয়ান গভৰ্ণমেণ্টে হেল্প কৰিবলৈ গ'লোঁ ইণ্ডিয়ান গভৰ্ণমেণ্টে হেল্প কৰিব গৈছেও এইফালে পাকিস্তানী গভৰ্ণমেণ্ট আহি আছিলে ঠিক আছে এণ্ড সেই টাইমত ইউনাইটেড নেশ্যনছে ইণ্টাৰফেয়াৰ কৰি দিলে ইউনাইটেড নেশ্যন ইণ্টাৰফেয়াৰ কৰাৰ লগে লগে পাকিস্তানৰ আৰ্মিক ইয়াত ৰখাই দিলে এই জেগাটোত আহি ৰৈ গ'ল এই জেগাটোত গম পাইছা ইণ্ডিয়ান আৰ্মি এই জেগাটোত ৰৈ গ'লগৈ কিন্তু ইণ্ডিয়ান আৰ্মিৰ ষ্টেণ্ড ষ্টিল পজিশ্যন আছিলে এইফালে পাকিস্তানী আৰ্মিৰ ষ্টেণ্ড ষ্টিল পজিশ্যন আছিলে গম পাইছা পাকিস্তানী আৰ্মিক ঘূৰি যাবলৈ কৈছিলে কিন্তু এতিয়া কেতিয়াও ঘূৰি নগ'লে সিহঁতি নেভাৰ ৱেণ্ট বেক বুজি পাইছা চ' সেই টাইমত কি হ'ল সেই টাইমত তুমি চাবা এই জেগাটোত সদায় কাৰণে মানে ইউনাইটেড নেশ্যনছে এইটোও কৈছিলে যে আমি গোটেই কাশ্মীৰত ৰেফাৰেণ্ডাম কণ্ডাক্ট কৰিম ডেট মিনছ এটা পাব্লিক ভোটিং কৰাম আৰু যদি কাশ্মীৰৰ মানুহখিনিয়ে কয় যে উই ৱান্ট টু বি এ পাৰ্ট অফ ইণ্ডিয়া দেন কাশ্মীৰ কেন বি এ পাৰ্ট অফ ইণ্ডিয়া বাট আজিলৈকে চোৱা পাকিস্তানী আৰ্মি কেতিয়াও উভতি নগ'ল আৰু আমাৰ ইণ্ডিয়ান আৰ্মিও নিজৰ পজিশ্যন হোল্ড কৰি থাকি গ'ল আৰু যিটো লাইন এটা ড্ৰ হৈ গ'ল সেই লাইনটোকে আমি কি বুলি কওঁ লাইন অফ কণ্ট্ৰল LOC বুলি কওঁ এণ্ড দ্য LOC ইজ ষ্টিল দেয়াৰ ৰাইট এণ্ড তাৰ পাছত লাহেকৈ তেতিয়ালৈকে মই ক'ম সেই টাইমলৈকে টেৰৰিজম প্ৰব্লেম অহা নাছিলে জাষ্ট দুটা কাণ্ট্ৰিয়ে এটা জেগাৰ কাৰণে ফাইটে কৰি আছিলে বাট লাহে লাহে তাত গৈ পাকিস্তানী টেৰৰিষ্ট ফ'ৰ্চেছ
এক্টিভ হৈ গ'ল তাত 1990s পাছত টেৰৰিষ্ট এক্টিভিটিজ বহুত বাঢ়ি গ'ল ঠিক আছে এণ্ড এই জেগাটোক আজিৰ দিনতো পাক অকুপাইড কাশ্মীৰ বুলিয়ে কয় ইঅ'কে হয় গিলগিট বাল্টিস্তান যিখিনি ডিষ্ট্ৰিক্টছ হয় কাশ্মীৰৰ সেইখিনি ডিষ্ট্ৰিক্টছত থকাটো বহুত দিগদাৰ হৈ যায় এণ্ড স্পেচিয়েলি ইণ্ডিয়ান আৰ্মি যদি যায় আমাৰ ইণ্ডিয়াৰ পৰা যদি মানে আমাৰ ইণ্ডিয়ান আৰ্মি যদি যায় আমাৰ ইণ্ডিয়াৰ এডমিনিষ্ট্ৰেশ্যন যদি এডমিনিষ্ট্ৰেটিভ মানুহ কোনোবা যায় তো পাথৰ পেলায় তাৰ মানুহখিনি ইমানে ব্ৰেইন ৱাছ হৈ গ'ল তাৰ মানুহখিনি এই এৰিয়াৰ মানুহখিনি ইমানে ব্ৰেইন ৱাছ হৈ গ'ল যে সিহঁতি ইণ্ডিয়ান আৰ্মিক নিজৰ দুশ্মন বুলিয়ে ভাবে গম পাইছা তো তেনেকুৱা ধৰণৰ ইছ্যুজ আছে তো এইটো হৈ গ'ল তোমাৰ 3 নম্বৰ কাশ্মীৰ ইনচাৰ্জেঞ্চি যিটো আমি আমাৰ চিলেবাছৰ পাৰ্ট হয় GS3 যাৰ পৰা কুৱেশ্যন অহাৰ চান্সেছ থাকিব পাৰে ৰাইট যোৱা বছৰ বহুত এক্সপেক্টেড আছিলে যে কাশ্মীৰ ইনচাৰ্জেঞ্চিৰ পৰা কুৱেশ্যন আহিব বিকজ লাষ্ট ইয়েৰ পেহেলগাম এটেক হৈছিলে এণ্ড আমি লঞ্চ কৰিছিলোঁ অপাৰেশ্যন সিন্দুৰ ৰাইট দেন তোমালোকে চাবা উই নিড টু ষ্টাডি এবাউট এইটো হৈ গ'ল 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ যিটো হৈছে 4 নম্বৰ প্ৰব্লেমটো হৈছে দিছ This is the golden triangle and this is the golden crescent. So this is the fourth problem which you need to study when we talk about internal security because this golden triangle and golden crescent এই দুটা term কাৰ লগত জড়িত হৈ আছে these two terms are associated with the drug problem drugs ঠিক আছে opium হৈ গ'ল বিভিন্ন ধৰণৰ ড্ৰাগছ হৈ গ'ল সেই ড্ৰাগছ প্ৰব্লেম লগত জড়িত হৈ আছে intoxicants ড্ৰাগছৰ লগত জড়িত হৈ আছে গতিকে see golden triangle is that spot that hub বা that capital য'ত কি হয় opium নিচিনা বস্তু প্ৰডিউচ হয় and ম্যানমাৰ ফালে পৰা পাৰ কৰি আমাৰ মণিপুৰ নাগালেণ্ড মিজোৰাম থ্ৰু দি স্পেচিয়েলি মণিপুৰ থ্ৰু দি আমাৰ ইণ্ডিয়াৰ ভিতৰত সোমাই আহে ঠিক আছে তোমালোকে চাবা 2011 চেন্সাছত দেৰ ইজ ওৱান ষ্টেট নৰ্থ ইষ্টাৰ্ণ ষ্টেট যাৰ পপুলেশ্যন ডিক্লাইনত দেখাইছে দেট ইজ নাগালেণ্ড বিকজ দিছ ড্ৰাগ প্ৰব্লেম ইজ ভেৰি পাৰ্চিষ্টেণ্ট দেৰ ড্ৰাগৰ প্ৰব্লেম বহুত আছে তাত মণিপুৰতো আছে ইনফেক্ট আৰু তাৰ পৰা আমাৰ অসমতো সোমায় ঠিক আছে সেইটো এটা হাব হৈ গ'ল দিছ ইজ ওৱান হাব এণ্ড ছেকেণ্ড হাব ইজ দিছ ওৱান আফগানিস্তান পাকিস্তান ফালৰ পৰা ইণ্ডিয়া সোমাই যায় ইণ্ডিয়াত কোনফালৰ পৰা সোমায় পাঞ্জাৱ ফালৰ পৰা সোমায় বিকজ পাঞ্জাৱ শ্বেয়াৰ্ছ বৰ্ডাৰ্ছ উইথ পাকিস্তান গম পাইছা চি পাকিস্তানে কি কৰে পাকিস্তানে কাশ্মীৰো ইউজ কৰে টু ইনফ্লিক্ট কাটছ অন ইণ্ডিয়া এণ্ড দে অলছ' ইউজ ড্ৰাগছ অলছ' টু ডিকেপিচেট দ্য টু মানে কি বুলি ক'ম টু মেক ইণ্ডিয়াছ পপুলেশ্যন উইক গম পাইছা সিহঁতে ডাইৰেক্টলি চি ফুল ফ্লেজেড ৱাৰ সিহঁতি বহুত আগতে ডিক্লেয়াৰ কৰিছিলে তাৰপিছত আজিৰ দিনত সিহঁতি ফুল ফ্লেজেড ৱাৰ ডিক্লেয়াৰ কৰিব নোৱাৰে 1965 সেই টাইমত সিহঁতি এটেক কৰিছিলে 1971 এটা হৈছিলে ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত কনফ্ৰণ্টেশ্যন বাট আজিৰ দিনত সিহঁতি এনেকৈ সিহঁতি সৰু সুৰা এটেকে কৰিব পাৰিব পেহেলগাম কৰাই দিলে ঠিক আছে দেন তোমাৰ কি কয় উৰি এটেক হৈ গ'ল তেনেকুৱা টাইপৰ মানে সিহঁতি এইটোৱে কৰিব পাৰে উৰি যে চাৰ্জিকেল ষ্ট্ৰাইক আছিলে তেনেকুৱা টাইপৰ সিহঁতি মানে সৰু সুৰা এটেকছে কৰিব পাৰে বাট সিহঁতি কি ইউজ কৰে ড্ৰাগছ ইউজ কৰে গম পাইছা আমাৰ ইণ্ডিয়াত মানে ইণ্ডিয়াৰ পপুলেশ্যনটো ডিষ্টেবল কৰিবলৈ গম পাইছা চ' এইটো হৈ গ'ল গল্ডেন ক্ৰেচেণ্ট দিছ ইজ আনাডাৰ হাব যিটো ফালৰ পৰা ইণ্ডিয়াত ড্ৰাগছ সোমায় আমি 4টা ইছ্যুজ পঢ়িলোঁ প্ৰথম হৈ গ'ল ৰেড কৰিডৰ ছেকেণ্ড হৈ গ'ল নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি থাৰ্ড হৈ গ'ল কাশ্মীৰ ইনচাৰ্জেঞ্চি ফ'ৰ্থ হৈ গ'ল দ্য ড্ৰাগ প্ৰব্লেম ঠিক আছে ফিফথ হৈছে চি এইটো থ্ৰু দিয়ে সোমায় এইফালৰ পৰা ক'ব পাৰা এইফালৰ পৰাও ক'ব পাৰা দেট ইজ ফিফথ ইজ মানি লণ্ডাৰিং কেনেকৈ আমাৰ ইণ্ডিয়াত মানি লণ্ডাৰ কৰা হয় কেনেকৈ টেক্স ইভেড কৰা হয় সেইটো এটা ছিকিউৰিটি ইছ্যুৱে হ'ব বিকজ
যেতিয়া মানি লণ্ডাৰিং কৰা হয়, যেতিয়া ব্লেক মানি আমাৰ ইকনমিত থাকে, যাৰ কাৰণে টেক্স পে' কৰা নহয়, বা ইলিগেল মিনছ ইউজ কৰি যেতিয়া মানি আহে আমাৰ ইণ্ডিয়াত, ইণ্ডিয়ান ইকনমিত, তো ইণ্ডিয়ান ইকনমি কেনেকৈ ইম্পেক্ট হয়? ইনফ্লেশ্যন বাঢ়িব, ৰাইট? আমাৰ পাৰ্চেচিং পাৱাৰ বাঢ়ি নাযায়, আমাৰ ষ্টেণ্ডাৰ্ড অফ লিভিং সদায় কমিব, তেনেকুৱা টাইপৰ কেইটামান ইছ্যুজ দেখা পাওঁ আমি। দিছ ইজ দ্য ফিফ্থ ইছ্যু। 6 নম্বৰ হৈ গ'ল, যিটো মই কথা পাতিম, ডেট ইজ এ ভেৰি মডাৰ্ণ 21st চেঞ্চুৰীৰ ইছ্যু হয় এইটো। ইছ্যু হৈছে 21st চেঞ্চুৰীৰ, ডেট ইজ চাইবাৰ ছিকিউৰিটি। সেইটো কি হৈছে? চাইবাৰ ছিকিউৰিটি। চাইবাৰ ছিকিউৰিটিও ইণ্টাৰনেল ছিকিউৰিটিৰ ভিতৰতে আমি পঢ়িব লাগিব, গম পাইছা? চাইবাৰ ছিকিউৰিটিৰ আমি কি পঢ়িব লাগে? চাইবাৰ ছিকিউৰিটি আজিৰ পৰা 50 years 60 years আগত আমাৰ চিলেবাছত ইমান ইম্পৰ্টেণ্ট নাছিলে। ইম্পৰ্টেণ্ট নাছিলে মানে কি? নাছিলে, নট এ পাৰ্ট অফ দ্য চিলেবাছ। বাট যেতিয়া ইণ্টাৰনেট আহিলে, কম্পিউটাৰ্ছ আহিলে, ৰাইট? এণ্ড আজিৰ দিনতো আৰু বেছি আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আহি গ'ল, AI আহি গ'ল। চ' আজিৰ দিনত চাব গ'লে দিছ হেজ বিকাম এ ভেৰি মেজৰ ইছ্যু, এ মেজৰ প্ৰব্লেম, এ মেজৰ চাইবাৰ ছিকিউৰিটি প্ৰব্লেম। টু বি চি, তুমি এটা বস্তু মন কৰিবা, আজিৰ দিনত যেতিয়াৰ পৰা আমাৰ স্মাৰ্টফোনছ ডেভেলপ হৈছে, যেতিয়া আমি স্মাৰ্টফোনছ ইউজ কৰিব ষ্টাৰ্ট কৰিছোঁ, লাইক আফটাৰ উই পাছ আৱাৰ স্কুল মেট্ৰিকুলেশ্যন যেতিয়া পাছ কৰিছোঁ, তাৰপিছত যেতিয়া আমি স্মাৰ্টফোন হাতত লৈছোঁ, তেতিয়াৰ পৰা তুমি চাবা মাজে মাজে বহুতৰ, আই থিংক চবৰ লগত হৈছে, ফ্ৰড কলছ আহিছে, আহে নাই? ফ্ৰড কলছ আহে, ফ্ৰড মেছেজেছ আহে। ফ্ৰড কলছ কেনেকৈ আহে? যে আপোনাৰ বেংকৰ KYC এক্সপায়াৰ হৈ গৈছে, আপুনি ডিটেইলছ দিয়ক, আপোনাৰ ATM কাৰ্ডৰ নম্বৰটো দিয়ক, আমি কি আপডেট কৰি দিম, আমুক তামুক, তেনেকুৱা ঢেৰ টাইপৰ ফ্ৰড মেছেজেছ আহে। সেইখিনি বহুত সৰু স্কেলৰ কথা কৈছোঁ মই। এনেকুৱা চাইবাৰ ফ্ৰডছ ডাঙৰ ডাঙৰ লেভেলতো হয়, গম পাইছা? সেইখিনিক আমি স্পেচিফিক টাৰ্ম দিছোঁ, উই হেভ গিভেন দেম স্পেচিফিক টাৰ্মছ। সেই টাৰ্মছখিনি আমি ডিছকাছ কৰিব লাগিব আমাৰ ইণ্টাৰনেল ছিকিউৰিটি ক্লাছত, গম পাইছা? যেনেকৈ উই হেভ ফিচিং, উইচিং, ঠিক আছে? উই হেভ মেনি কম্পিউটাৰ ভাইৰাছেছ অলছ', ট্ৰ'জেন, ঠিক আছে? ৰেনচামৱেৰ, ৰেনচাম বুলি ক'লে গম পাইছা ন? ফিৰতি, মানে এই ৰয় যে কি কয়, ৰেনচাম বুলি ক'লে ডিমাণ্ড কৰে ন, কাৰোবাক কিডনেপ কৰাৰ পিছত ডিমাণ্ড কৰে, তো সেইটো ৰেনচামৱেৰ। এনেকুৱা টাইপৰ ছফ্টৱেৰ এটা থাকিব, এনেকুৱা এটা ভাইৰাছ থকা ছফ্টৱেৰ থাকিব, যেনেকৈ ছফ্টৱেৰ, সেইটো ৰেনচামৱেৰ, যিটো তোমাক পইচা ডিমাণ্ড কৰিব। পইচা ডিমাণ্ড কৰ, নহ'লে ইম্পৰ্টেণ্ট ফাইলছ ডিলিট কৰি দিম, পইচা দে, নহ'লে এই ফাইলখিনি লিক কৰি দিম, তো সেইটো ৰেনচামৱেৰ হৈ যাব। তেনেকুৱা টাইপৰ, তেনেকুৱা ভাইৰাছেছ যদি আমি কম্পিউটাৰ ছিষ্টেমত সোমাই যায়, আমাৰ ইম্পৰ্টেণ্ট পাৰ্চনেল ডিটেইলছখিনি লিক হোৱা চান্সেছ থাকিব পাৰে, যিখিনি আমি নিবিচাৰিম কেতিয়াও আমাৰ ছ'চাইটিত বা ছ'চিয়েল মিডিয়াত শ্বেয়াৰ হৈ যোৱাটো নিবিচাৰোঁ। তেনেকুৱা ডিটেইলছ শ্বেয়াৰ কৰি দিয়ে, ধমকি দিব, ব্লেকমেইলিং কৰিব, তেনেকুৱা টাইপৰ, ঠিক আছে? দেন আৰু কেইটামান ইছ্যুজ থাকিব পাৰে চাইবাৰ ছিকিউৰিটি, ডেট ইজ মই ক'ম এটা বহুত ডাঙৰ এটা ইছ্যু হয়, চাইল্ড পৰ্নোগ্ৰাফি। সেইটো বহুত মানে কি কয়, সেইটো একচুৱেলি ৱেব, যিটো ৱেব হয় ন, ইণ্টাৰনেট ইজ লাইক দিছ, ইউ ন', দিছ ইজ ইণ্টাৰনেট, হা, দিছ ইজ ইণ্টাৰনেট, বুজি পাইছানে? আমি অকলে টিপটো দেখি আছোঁ, আমি যিটো ইউজ কৰোঁ, দিছ ইজ দ্য টিপ অফ দ্য আইচবাৰ্গ বুলি কয় ন, আমি অকল টিপটো দেখা পাইছোঁ, বাট তাৰ লগে লগে কি আছে? দিছ ইজ দ্য ডাৰ্ক ৱেব। আমি ডাৰ্ক ৱেবটো এক্সেছ কৰিব মানে আমি কৰা নাই কেতিয়াও, ডাৰ্ক ৱেবটো এক্সেছ কৰা নাই কেতিয়াও। সেই ডাৰ্ক ৱেবত কি থাকে? ডাৰ্ক ৱেবত চব ইলিগেল কাম চব ইয়াতে হয়, স্মাগলিং, চাইল্ড পৰ্নোগ্ৰাফি, ঠিক আছে? দেন ক'বলৈ গ'লে ৱেপন ডিলিং, ড্ৰাগ ডিলিং, গোটেইখিনি বস্তু ইয়াতে হয়। তো এইটো বহুত ডাঙৰ এটা ছিকিউৰিটি ইছ্যু হ'ব পাৰে আমাৰ নেশ্যন কাৰণে, নেশ্যনৰ ছিকিউৰিটিৰ কাৰণে, অ'কে? ক'বলৈ গ'লে আমাৰ এণ্টায়াৰ মানে ছেফটিৰ কাৰণে, বুজি পাইছা? এইটো এগেইনষ্টত আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে বহুতখিনি ষ্টেপছ লৈছেও, আমি ষ্টেপছখিনিও পঢ়িম যে চাইবাৰ ছিকিউৰিটি এগেইনষ্ট, মানে চাইবাৰ ছিকিউৰিটিটো কাৰা কৰিবলৈ আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টে কি কি ষ্টেপছ লৈছে, উইল ডিছকাছ ডেট অলছ', ঠিক আছে? আৰু এটা নতুন বস্তু এড কৰিম এই ক্লাছটোত, ডেট ইজ AI। ইয়াৰ লগতো লিংক কৰিব পাৰা, এই বস্তুটো একেলগে পঢ়িব পাৰা, বা ইফ ইউ ৱান্ট ইউ কেন ষ্টাডি ইট ছেপাৰেট অলছ'। AI আৰু AIৰ পৰা কি কি থ্ৰেটছ আহিব পাৰে,
the threats that may come বা that are associated with AI কি হ'ব পাৰে AI লগত যেটো সবচে ডাঙৰ থ্ৰেট আমি আজিৰ দিনত ডিল কৰিবলগীয়া হৈছে that is the threat of deep fakes শুনিছা deep fakesৰ নাম deep fakes বুলি ক'লে তোমাৰ ভইচ ইউজ কৰিব তোমাৰ ভইচটো ক্লোনিং কৰি ল'ব ইউজ কৰিব তোমাৰ ভইচ দি বেলেগৰ লগত কথা পাতিব বেসিক্যালি ক'ব গ'লে মিমিক্ৰি কৰে আৰু ঠিক আছে সো এটা বহুত ফেমাস কেছ এটা আছিলে আৰ্জেণ্টিনাৰ এগৰাকী লেডি আছিলে আৰ্জেণ্টিনা সাইডৰ তো তাই সদায় কথা পাতে টেক্সট কৰে চ্যাট কৰে ভইচ নোট পঠিয়ায় ঠিক আছে তাইৰ লগত কথা পাতিছিলে জৰ্জ ক্লুনি ইজ আ হলিউড এক্টৰ তো যিখিনি জৰ্জ ক্লুনিয়ে হেনো কথা পাতে তাইৰ লগত আৰু জৰ্জ ক্লুনিয়ে তাৰপিছত তাইৰ লগত বহুত ভাল লগৰ হৈ গ'ল তো এবাৰ কি হ'ল জৰ্জ ক্লুনিয়ে কিবা পইচা বিচাৰিলে তাইৰ পৰা ঠিক আছে তো পইচা বিচাৰিলে আৰু ক'লে যে তই জৰ্জ ক্লুনি ক্লাবৰ মেম্বাৰ হৈ যাবি এনেকুৱা টাইপৰ কিবা কিবি মানে দেখুৱালে তো তেতিয়া তাই দিলেও যে পইচা দি গৈ থাকিলে তেতিয়া ৰিয়েলাইজ কৰিলে ইমান পইচা কিয় বিচাৰিছে মোৰ পৰা তাৰপিছত যেতিয়া কমপ্লেইন কৰিলে ট্ৰেক কৰিলে যেতিয়া মানে অথৰিটিছে যেতিয়া ট্ৰেক কৰিলে সেই নাম্বাৰটো তেতিয়া গম পালে যে দেৰ ৱাজ ন' জৰ্জ ক্লুনি জাষ্ট ডিপ ফেকটো ইউজ কৰিয়ে সেই লেডিৰ পৰা পইচা বসুল কৰি আছিলে তেনেকুৱা টাইপৰ গম পাইছা চ' সেইটো ডিপ ফেক্স হৈ গ'ল ডিপ ফেক্সৰ এক্সাম্পলছ হৈ গ'ল চ' AI লগত যিখিনি থ্ৰেটছ আহিব পাৰে আমাৰ কাণ্ট্ৰিত আজিৰ দিনত চাইবাৰ চিকিউৰিটিৰ লগত ইছ্যু মানে চাইবাৰ চিকিউৰিটি AI একেলগে পঢ়িব পাৰা ইফ ইউ ৱান্ট ইউ কেন ষ্টাডি ইট ছেপাৰেটলি অলছ' ঠিক আছে এইটো হৈ গ'ল ঠিক আছে তাৰপিছত 8 নম্বৰ আমি পঢ়িব পাৰোঁ দেট ইজ ডাইৰেক্টলি টেৰৰিজম we can study terrorism directly terrorism বুলি ক'লে তুমি চাবা পাকিস্তানে from time to time have attacked India's security directly 2001 parliamentary attack হৈছিলে 2008 ত তাজ হোটেলত attack কৰিছিলে তো সেই attacks-ৰ হিষ্ট্ৰী কি হয় কোন ইনভলভড আছিলে তাত সেইখিনি বস্তু আমি ডিসকাস কৰিম in our 8th point that is directly terrorism আৰু ইণ্ডিয়াত কেনেকৈ টেৰৰিজমে ইণ্ডিয়াৰ ইকনমিটো আনষ্টেবল কৰে ইণ্ডিয়াৰ চিকিউৰিটিটো হেম্পাৰ কৰে তাৰ লগে লগে ইণ্ডিয়াত কেনেকৈ এটা আনষ্টেবল এনভাইৰনমেণ্ট ক্ৰিয়েট কৰে এটা এনভাইৰনমেণ্ট অফ ফিয়াৰ এনভাইৰনমেণ্ট অফ হৰৰ ক্ৰিয়েট কৰে গম পাইছা তোমালোকে আই থিংক ইউ হেভ চিন দ্য ফেমিলি মেন ৰাইট দ্য ফেমিলি মেন চিৰিজটো চাইছা নাই মনোজ বাজপেয়ী চাইছা ন ফেমিলি মেন তোমালোকে যদি চোৱা তাত তোমালোকে দেখিবা মানে এইটোৱে দেখুৱায় যিটো আমি ডিছকাছ কৰিছোঁ আজি সেইটোৱে দেখুৱায় কেনেকৈ পাকিস্তানে ব্ৰেইন ৱাছ কৰি মানে টেৰৰিষ্টখিনিক ভিতৰত পঠিয়াই দিয়ে ইণ্ডিয়াৰ ভিতৰত সিহঁতি কেনেকৈ ডিষ্টেবল কৰে চব বস্তু সেইখিনি বস্তু আই থিংক ছিজন 1ত পাকিস্তানী ইনচাৰ্জেঞ্চি বেছ কৰি দেখুৱায় ছিজন 2ত আই থিংক শ্ৰীলংকান ইনচাৰ্জেঞ্চি দেখুৱায় এণ্ড ছিজন 3ত নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি দেখুৱায় ঠিক আছে য়েছ আৰু এটা আছে ইয়াৰ ভিতৰতে তোমাৰ কি কয় ইয়াৰ ভিতৰতে আৰু এটা আমি ডিছকাছ কৰিব পাৰোঁ দেট ইজ দ্য LTTE 9 নম্বৰটো ডিছকাছ কৰিব পাৰোঁ LTTE হৈছে তোমাৰ লিবাৰেশ্যন অফ তামিল টাইগাৰ্ছ এলাম এইটো আছিলে ইট ৱাজ এ ভেৰি এক্টিভ টেৰৰ গ্ৰুপ ছেপাৰেটিষ্ট গ্ৰুপ এক্সট্ৰিমিষ্ট গ্ৰুপ ইন চাউথ ইণ্ডিয়া স্পেচিয়েলি তামিলনাডু শ্ৰীলংকাৰ পৰা অপাৰেট কৰিছিলে আৰু তামিলনাডুত বহুত বেছি এইটো এটা এক্টিভিটি দেখা পোৱা গৈছিলোঁ আমি ঠিক আছে চ' LTTE কাৰণে আমাৰ এজন প্ৰাইম মিনিষ্টাৰৰ ডেথো হৈছে ফৰ্মাৰ প্ৰাইম মিনিষ্টাৰ ৰাজীৱ গান্ধী ৱাজ কিল্ড বাই এ ছুইচাইড বম্বাৰ and the responsibility was taken by LTTE at that time. বুজি পাইছা? So this is another problem which you need to study in our classes. ঠিক আছে এই গোটেইখিনিয়ে আমাৰ ইণ্টাৰনেল চিকিউৰিটিৰ ইছ্যুজ হয় so this is the complete syllabus of internal security. Yes, ইয়াৰ লগে লগে আৰু আছে ইয়াতে শেষ হোৱা নাই we have more we have to study see আমি নেগেটিভ গোটেইখিনি পঢ়িলোঁ যে এইটো প্ৰব্লেম হ'ব পাৰে now we need to study about the positives also যে আমাৰ forces what are our security forces our forces কি আছে আমাৰ হাতত we have see যদি তুমি চোৱা চেণ্ট্ৰেল ৰিজাৰ্ভ পুলিচ ফ'ৰ্চ যদি চোৱা তো কেইবাটাও পুলিচ ফ'ৰ্চেছ আছে ইণ্ডাষ্ট্ৰীক গাইড কৰিবলৈ CISF আছে চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল চিকিউৰিটি ফ'ৰ্চ আছে ইণ্ডিয়া টিবেট বৰ্ডাৰ গাইড কৰিবলৈ ITBP আছে ঠিক আছে
ইণ্ডিয়া নেপাল বৰ্ডাৰ কাৰণে SSB আছে, সশস্ত্ৰ সীমা বল আছে। দেন উই হেভ আছাম ৰাইফলছ টু গাৰ্ড দ্য ইণ্ডিয়া ম্যানমাৰ বৰ্ডাৰ। BSF আছে আমাৰ ওচৰত, বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ, ইণ্ডিয়া পাকিস্তান এণ্ড ইণ্ডিয়া বাংলাদেশ বৰ্ডাৰটো গাইড কৰিবলৈ। বিকজ যেতিয়া BSF ক্ৰিয়েট হৈছিলে তেতিয়া বাংলাদেশ ক্ৰিয়েট হোৱা নাছিলে, ইট ৱাজ ইষ্ট পাকিস্তান। ঠিক আছে, তেনেকুৱা টাইপৰ আমাৰ ওচৰত ছিকিউৰিটি ফ'ৰ্চেছ আছে। উইল ষ্টাডি দ'জ ছিকিউৰিটি ফ'ৰ্চেছ অলছ'। অ'কে, দেন কিবা এক্টছ আছে নি? ডু উই হেভ চাৰ্টেন এক্টছ? য়েছ, উই হেভ মেনি কাইণ্ডছ অফ এক্টছ। এটা ফেমাছ এক্টছ স্পেচিয়েলি APSC কাৰণে ইম্পৰ্টেণ্ট হয়, দেট ইজ দ্য আৰ্মড ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্ট। ঠিক আছে, আৰ্মড ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্ট তুমি চাবা নৰ্থ ইষ্ট ইণ্ডিয়াৰ কেইবাটাও জেগাত লাগু হৈ আছে এতিয়াও। ইট ইজ ষ্টিল এপ্লিকেবল ইন মেনি পাৰ্টছ অফ দ্য নৰ্থ ইষ্ট ইণ্ডিয়া। ঠিক আছে, অৰুণাচলত ক'বলৈ গ'লে TLC ডিষ্ট্ৰিক্টছত ইমপ্লিমেণ্ট হৈ আছে, তিৰাপ, লংডিং, চাংলাং। বিকজ TLC ডিষ্ট্ৰিক্টছত আমি NSCN এক্টিভিটিজ বহুত দেখা পাওঁ। বিকজ দিছ 3 ডিষ্ট্ৰিক্টছ অফ অৰুণাচল, তিৰাপ, লংডিং এণ্ড চাংলাং, so these 3 districts are a part of the Nagalim vision of NSCN. Nagalim jitu vision hoy NSCN or NSCN or Nagalim vision to TLC districts humai ase Arunachalor. Gotike tat NSCN activities bahut heavily ami dekha pao. Kom paisa, and hetu karone tat Armed Forces Special Powers Act implement kori thua ase. Yar mane yak loi yak support kori কেনেকুৱা ধৰণৰ আৰ্গুমেণ্টছ দিয়া হৈছে যে কিছুমান এনেকুৱা মানুহ আছে আমাৰ ইণ্ডিয়াত, কিছুমান এনেকুৱা এক্টিভিষ্টো আছে যিসকলে আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ এক্টক নিগেটো কৰে, নামানেও, আৰু কিছুমানে কয় যে ইট ইজ নেচেচাৰী। তো আমি সেইটো কথা পাতিম যেতিয়া এই পইণ্টলৈ আহিম। আমি সেইটো কথা পাতিম যে আৰ্ম ফ'ৰ্চেছ স্পেচিয়েল পাৱাৰ্ছ এক্টৰ কাম কি হয়, একচুৱেলি লাগে নে নালাগে। চি ইউ ন' এবাউট দিছ এক্ট, ৰাইট? এখন এক্ট যিটো ডিষ্ট্ৰিক্টছত ইমপ্লিমেণ্ট কৰি থোৱা আছে, সেইখিনি ডিষ্ট্ৰিক্টছত আৰ্ম ফ'ৰ্চেছে উইদাউট এনি ৱাৰেণ্ট চিভিলিয়ানছৰ ঘৰৰ ভিতৰত সোমাই ইনভেষ্টিগেট কৰিব পাৰে। ঠিক আছে, মানে আৰ্ম ফ'ৰ্চেছে যাৰ ঘৰত ডাউট হ'ল যে যাৰ ঘৰত কোনোবা এক্সট্ৰিমিষ্ট সোমাই আছে, তো তাৰে ঘৰৰ ভিতৰত গৈ দে কেন ইনভেষ্টিগেট এণ্ড দে কেন চেজ দেম আউট। বাট এইটো কৰিব যাওঁতে হিউমেন ৰাইটছ ভায়লেশ্যন হৈছে নেকি ক'ৰবাত? কাৰোবাৰ হিউমেন ৰাইটছ ভায়লেট হৈছে নেকি? কোনোবা এজন চিভিলিয়ানৰ পাৰ্চনেল ৰাইটছ ভায়লেট হৈছে নেকি? Because we know the Supreme Court has already declared that right to privacy is a part of the fundamental right under Article 21. So, এপিনে right to privacy আছে, এপিনে Armed Forces Special Powers Act আছে, দুটাৰ মাজত ক্লেশ হৈ আছে, হৈছে নাই? এপিনে right to privacyও আমি চাব লাগে, এপিনে আমাৰ security issue চাব লাগে, গম পাইছা? এণ্ড বহুতখিনি জেগাত আমি কমপ্লেইনছো পাইছোঁ অফ মিছবিহেভিয়াৰ। কিছুমান মানুহে আৰ্ম ফ'ৰ্চৰ কিছুমান মানুহে মিছবিহেভ কৰা আমি কিছুমান কমপ্লেইনছো পাওঁ, সেইখিনি কিমান সঁচা হয় কিমান মিছা হয় সেইখিনি বস্তু আমি ডিছকাছ কৰিব পাৰোঁ ইন দিছ পইণ্ট। গম পাইছা? এখন এক্ট ইণ্ডিয়াত লাগে, যিখিনি মানে ইণ্ডিয়াত লাগে নে নালাগে, ইজ ইজ ষ্টিল এপ্লিকেবল টুডে, আমাক দৰকাৰ নাই এখন এক্ট। আমি সেইখিনি বস্তু ডিছকাছ কৰিম when we reach this part. বুজি পাইছা? চ' দিছ ইজ ক'বলৈ গ'লে এটা অভাৰভিউ হৈ গ'ল। দিছ ৱাজ এন অভাৰভিউ অফ আৱাৰ ইণ্টাৰনেল ছিকিউৰিটি চিলেবাছ। আমাৰ ইণ্টাৰনেল ছিকিউৰিটি চিলেবাছটো দেখিবলৈ সৰু হয়, জাষ্ট 10-11টা পইণ্টত খতম হৈ যায়। বাট ইয়াৰ ভিতৰত এইটো ইমান গুৰুত্ব কিয় দিয়া হয়? Why is internal security paid so much importance in UPSC or in APSC? Because internal security ভিতৰত বহুতখিনি বস্তু এনেকুৱা সোমাই আছে যিখিনি বস্তু আমি বেলেগ ছাবজেক্টছতো পঢ়োঁ। যেনেকৈ মানি লণ্ড্ৰিং ক'বলৈ গ'লে ক'ৰবাত ইকনমিটো পঢ়োঁ আমি, ৰাইট? ইয়াত এথিক্সো সোমাই যায়, এথিকেল এংগলছো বহুতখিনি পঢ়িবলগীয়া হয়। ইয়াত হিষ্ট্ৰীও সোমায়, ইয়াত পলিটিও সোমায়, গম পাইছা? জিঅ'গ্ৰাফিও সোমায়, গম পাইছা? চ' APSC যেতিয়া চিলেবাছ ডিজাইন কৰিছে, বা ক'বলৈ গ'লে UPSC কথাই ক'ম, UPSC যেতিয়া চিলেবাছ ডিজাইন কৰিছে নিজৰ, UPSC চিলেবাছটো এনেকুৱা হয় যে তাত চব বস্তু কভাৰ হ'ব, অলমষ্ট এভৰি ছাবজেক্ট কভাৰ হয়, তাৰ লগে লগে সেই ছাবজেক্টছৰ ভিতৰত লিংকো থাকে। চ' syllabus is designed in such a manner, yes, the subjects can be linked together. বুজি পাইছা? যেনেকৈ মই তোমাক ক'ম ইকনমি চাব গ'লে মানি লণ্ড্ৰিং বস্তুটো ইকনমিত সোমাই যায়, কেনেকৈ ইনফ্লেশ্যন বাঢ়ি যায় মানি লণ্ড্ৰিং কাৰণে, কেনেকৈ আমাৰ ইকনমিটো ডিষ্টেবল হৈ যায়,
ইণ্ডিয়ান ৰুপি ভেলুটো কেনেকৈ কমি যায় মানি লণ্ডাৰিং কাৰণে সেইখিনি বস্তু ইকনমিত পঢ়োঁ আমি ইয়াতো পঢ়িবলগীয়া হয় নৰ্থ ইষ্ট ইনচাৰ্জেঞ্চি ইয়াত পলিটিকেল এংগলো সোমাই যায় ইণ্ডিয়ান পলিটিও পঢ়িবলগীয়া হয় আছাম একৰ্ড পঢ়িলোঁ গম পাইছা দেন উই ষ্টাডিড এবাউট জিঅ'গ্ৰাফি হিয়াৰ নৰ্থ ইষ্টত জিঅ'গ্ৰাফি বহুত ৰাফ হয় পাহাৰ বহুত বেছি আছে কাৰণে সেই এক্সট্ৰিমিষ্ট ফ'ৰ্চেছে তাত গৈ লুকাব পাৰে গম পাইছা জিঅ'গ্ৰাফি প্লেজ এ ইম্পৰ্টেণ্ট ৰোল ছেম গোজ উইথ কাশ্মীৰ অলছ' কাশ্মীৰৰ হিমালয়াছ হয় কাশ্মীৰ ইজ এ পাৰ্ট অফ লাইজ ইন দ্য গ্ৰেটাৰ হিমালয়াছ লেচাৰ হিমালয়াছ যিখিনি হয় সেইখিনিৰ পাৰ্ট সেইখিনিতে কাশ্মীৰ লাই কৰে তো ইমান পাহাৰীয়া জেগাত এনেকুৱা টেৰৰিষ্ট ফ'ৰ্চেছখিনি লুকুৱাটো বহুত ইজি হৈ যায় সিহঁতৰ কাৰণে য'ত ইভেন ছেটেলাইট নেটৱৰ্কছো নাপায় ঠিক আছে দেন তুমি চোৱা চাইবাৰ ছিকিউৰিটিত আমি ছায়েন্স এণ্ড টেকনলজি পঢ়িবলগীয়া হয় দেখিছা দেন we also study about you can say what can we say yes etu acts hoy gol again Indian polity ahi gol yaar gom paisa so see security is such a subject jot bahut khini bostu dimensions cover hoy jay bujhi paisa that is why it is important to study security in a good detail fine তো see এটা বস্তু চাবা তোমালোকে মেইনছত যেতিয়া আনচাৰ্ছ লিখিবা ন when you write answers in your mains তোমালোকে এটা কাম কৰিব পাৰা what you can do is you can quote an organization see suppose সুধিলে what is national security according to ORF national security is a term that includes the protection of a nation its territory resources assets institutions ideologies and interests and citizens from a range of multi-dimensional threats and coercion গম পাইছা যদি এইটো ডেফিনেশ্যন মুখস্থ কৰি লিখিব পাৰা ইন্ট্ৰডাকশ্যনত যদি নেশ্যনেল চিকিউৰিটি কিবা ইন্ট্ৰডাকশ্যন কুৱেশ্যন আহিলে তাত যদি ডাইৰেক্টলি লিখিব পাৰা দেন ইন্ট্ৰডাকশ্যনত তুমি বহুত ভাল মাৰ্কছ পাবা দেট ইজ গেৰেণ্টিড বিকজ তুমি নিজৰ ডেফিনেশ্যন দিয়া নাই তুমি এটা অৰ্গেনাইজেশ্যন বা ইনষ্টিটিউশ্যনৰ ডেফিনেশ্যন দিছা ফাইন internal security within a country's borders from civil unrest, terrorism, organized crime, communal tensions. So see, internal security কেনেকৈ হেম্পাৰ হ'ব পাৰে আমাৰ ইণ্ডিয়াত বা এখন দেশৰ এটা কাণ্ট্ৰিৰ internal security কেনেকৈ হেম্পাৰ হ'ব পাৰে ইট কেন বি হেম্পাৰ্ড ফ্ৰম চিভিল আনৰেষ্ট ঠিক আছে চিভিল আনৰেষ্ট বুলি ক'লে যেতিয়া চিভিলিয়ানছে ৱেপন উঠাই লয় সেইটো এক্সট্ৰিমিজম হৈ যায় ৰাইট টেৰৰিজম টেৰৰিজমৰ ডেফিনেশ্যন এইটোৱে হৈছে টেৰৰিজমৰ ডেফিনেশ্যন কোনো এটা মানুহ কোনোবা এটা ৰিলিজন কোনোবা এটা লেংগুৱেজৰ কোনোবা এটা জাতিক লৈ টেৰৰিজমৰ ডেফিনেশ্যনটো নাই টেৰৰিজম ইজ চিম্পলি তুমি যদি নিজৰ পাৰ্চনেল ইণ্টাৰেষ্টটো প্ৰমোট কৰিবলৈ মানুহখিনিক ভয় খুৱাই ৰাখা মানুহখিনিক যদি দম দিয়া বা ইউ ইউজ ৱেপনছ ইউ ইউজ ভায়োলেন্স টু ইনফ্লিক্ট পেইন ইন অৰ্ডাৰ টু গেইন হেভ ইউৰ পাৰ্চনেল ইণ্টাৰেষ্ট তো সেই এক্টটোকে আমি টেৰৰিষ্ট এক্ট বুলি ক'ব পাৰোঁ বা টেৰৰিজম বুলি ক'ব পাৰোঁ ঠিক আছে অৰ্গেনাইজ ক্ৰাইম ইয়াত বহুত বস্তু পৰে অৰ্গেনাইজ ক্ৰাইমৰ কাৰণেও ইণ্টাৰনেল ছিকিউৰিটি প্ৰব্লেমছ হৈ যায় অৰ্গেনাইজ ক্ৰাইমছ বুলি ক'লে মাৰ্ডাৰ্ছ হৈ গ'ল ঠিক আছে থেফ্ট হৈ গ'ল চুৰ কৰা হৈ গ'ল থেফ্ট হৈ গ'ল ভিতৰ মানে ইণ্ডিয়াৰ ভিতৰত থকা যিখিনি অৰ্গেনাইজেশ্যনছ হয় সিহঁতি বাহিৰৰ ইণ্ডিয়াৰ এনিমি কাণ্ট্ৰি যেনেকৈ পাকিস্তান চাইনাৰ লগত লগ হৈ যদি কিবা ৱেপন ডিলিং কৰে ড্ৰাগ ডিলিং কৰে সেইটো অৰ্গেনাইজ ক্ৰাইমতে পৰে ঠিক আছে যেনেকৈ তোমালোকে মিৰ্জাপুৰ চাইছা চাগে মিৰ্জাপুৰত যিখিনি এক্টিভিটি দেখুৱায় মিৰ্জাপুৰত কি বনায় সিহঁতি কাট্টা বনায় ন কাট্টা লৈ যদি গুলিয়াই দিয়া কাৰোবাৰ বস্তু চুৰ কৰি অনা সেইখিনি চব অৰ্গেনাইজ ক্ৰাইমতে পৰে সেই সৰু সুৰা এক্টছখিনিও ইণ্টাৰনেল ছিকিউৰিটিক থ্ৰেট পেলাব পাৰে ঠিক আছে কমিউনেল টেনশ্যনছ ধৰ্ম নামত যদি কোনোবা দুটা গ্ৰুপে যদি কাজিয়া লাগে তেতিয়াও আমাৰ ছিকিউৰিটি ইছ্যু হ'ব পাৰে যিখিনি কাজিয়া নালাগে সিহঁতৰ লিবাৰ্টিটো এট ষ্টেক গুচি যায় তেনেকুৱা ৰেছপনচিবিলিটি ডমেষ্টিক এজেঞ্চিজ লাইক দ্য পুলিচ ইণ্টেলিজেঞ্চ ছাৰ্ভিচেছ পেৰামিলিটাৰী ফ'ৰ্চেছ ঠিক আছে আৰু এই গোটেইখিনি লিড কৰে কোনে দ্য মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছ হোম মিনিষ্টাৰে লিড কৰে ঠিক আছে এক্সটাৰ্নেল ছিকিউৰিটি হৈছে তোমাৰ আউটছাইড নেশ্যনেল বৰ্ডাৰ্ছ
মিলিটাৰী এগ্ৰেশ্যন, বৰ্ডাৰ ডিস্পিউটছ, হষ্টাইল একশ্যনছ। এতিয়া তুমি চোৱা, ইণ্ডিয়া পাকিস্তানে কাশ্মীৰৰ কাৰণে ফাইট কৰি আছিলে, ঠিক আছে? তো সেইটো আমি পাকিস্তানে যদি এটেক কৰে বাহিৰৰ পৰা 1965 এটেক কৰিছে পাকিস্তানে, সেইটো আমি এক্সটাৰ্নেল ছিকিউৰিটি ইছ্যু বুলি ক'ব পাৰোঁ, ঠিক আছে? চাইনাৰ কাৰণে আমাৰ ডোকলাম ইছ্যু হৈছিলে, ডোকলাম ষ্টেণ্ড অফ, সেইটো আমি এক্সটাৰ্নেল ছিকিউৰিটি ইছ্যু ক'ব পাৰোঁ, ঠিক আছে? বৰ্ডাৰ ডিস্পিউটছ, যদি আমাৰ বৰ্ডাৰ কাৰণে যদি কাজিয়া লাগোঁ আমি, যেনেকৈ ইণ্ডিয়া পাকিস্তান মাজত ফেমাছ এটা বৰ্ডাৰ ডিস্পিউট আছে, চাৰ ক্ৰিক ইছ্যু, গুজৰাট ফালে, সেইটো বৰ্ডাৰ ডিস্পিউটে হয়। সেইটো এটা আমি ক'ব পাৰোঁ যে ইট ইজ এ বৰ্ডাৰ ডিস্পিউট বিটুইন ইণ্ডিয়া এণ্ড পাকিস্তান। হষ্টাইল একশ্যনছ, হষ্টাইল একশ্যনছ বুলি ক'লে, হষ্টাইল বুলি ক'লে গম পাইছা ন? হষ্টাইল মিনিং কি? নট ছ' ফ্ৰেণ্ডলি এটিটিউড, চিম্পলি ক'ব গ'লে নট ছ' ফ্ৰেণ্ডলি এটিটিউড, ক'বলৈ গ'লে এগ্ৰেছিভ এটিটিউড। আমাৰ এগেইনষ্টত যদি কোনোবা এটা কাণ্ট্ৰিয়ে বাহিৰৰ পৰা এগ্ৰেছিভ এটিটিউড দেখুৱায়, তো সেইটো আমাৰ এক্সটাৰ্নেল ছিকিউৰিটি ইছ্যুৱে হ'ব। ৰেছপঞ্চিবিলিটি কাৰ ওচৰত আছে? আৰ্ম ফ'ৰ্চেছ, ইণ্ডিয়ান আৰ্মি, নেভি এণ্ড এয়াৰ ফ'ৰ্চ। আৰু এই এক্সটাৰ্নেল ছিকিউৰিটিক লিড কৰে মিনিষ্ট্ৰী অফ ডিফেন্স। সেইটো এটা বস্তু মনত ৰাখিবা যে ইণ্টাৰনেল ছিকিউৰিটি ইছ্যু ডিল কৰে মিনিষ্ট্ৰী অফ হোম এফেয়াৰ্ছে, এক্সটাৰ্নেল ছিকিউৰিটি ইছ্যু ডিল কৰে তোমাৰ মিনিষ্ট্ৰী অফ ডিফেন্সে। ফাইন? এতিয়া আমি এটা বস্তু চাই লওঁ, চিন্স আজি ইণ্ট্ৰডাকশ্যন ক্লাছ হয় এণ্ড দিছ ইজ দ্য ফাৰ্ষ্ট ক্লাছ অফ ইণ্টাৰনেল ছিকিউৰিটি। তো মই এটা বস্তু তোমাক কৈ দিওঁ যে হোৱাট আৰ দ্য ফেক্টৰ্ছ দেট আৰ ৰেছপঞ্চিবল ফৰ ইণ্টাৰনেল ছিকিউৰিটি প্ৰব্লেমছ ইন ইণ্ডিয়া। ইণ্ডিয়াত ইণ্টাৰনেল ছিকিউৰিটি প্ৰব্লেমছ কাৰ কাৰণে হয় বা কিহৰ কাৰণে হয়? হ'বলৈ কিবা এটা ৰিজন লাগিব ন? তো যদি মই ছ'চিয়েল প্ৰব্লেমছ চাওঁ, এইটো মেইনছৰ আনচাৰ নিচিনাই লিখা আছে, এই যিটো শ্লাইড হয়, এই শ্লাইডটো মেইনছৰ আনচাৰ ৰাইটিং নিচিনাই লিখা আছে। ছ'চিয়েল যদি মই কথা কওঁ, তো ছ'চিয়েল কথা ক'বলৈ গ'লে ছ'চিয়েল পইণ্টত কমিউনেল টেনশ্যন সোমাই যায়, কাষ্ট এৱেৰনেছ এণ্ড টেনশ্যন সোমাই যায়, এণ্ড আটাইতকৈ বেছি প'ৰ হিউমেন কেপিটেল লাইক লেক অফ এডুকেশ্যন। য'ত এডুকেশ্যন নাথাকে তাত ডেভেলপমেণ্ট নহয়। ছ'চিয়েল ডেভেলপমেণ্টে কোৱা, পাৰ্চনেল ডেভেলপমেণ্টে কোৱা, মানুহৰ মাইণ্ডছেট ডেভেলপে কোৱা, যেনেকুৱা ধৰণৰ ডেভেলপমেণ্টে কোৱা, সেই ডেভেলপমেণ্টটো নহয়। যেতিয়া ডেভেলপমেণ্ট নহয় ন, তেতিয়া মানুহে ফ'কাছ ইয়াত কৰে বেছিকৈ, তেতিয়া মানুহৰ ফ'কাছ ইয়াত বেছি গুচি যায়। গম পাইছা? ৱেন পিপল আৰ এডুকেটেড, মানুহৰ ওচৰত যেতিয়া এডুকেশ্যন থাকে, মানুহৰ ওচৰত কাম কৰিবলৈ যেতিয়া জেগা থাকে, বা যেতিয়া চাকৰি থাকে, বা যেতিয়া ৱৰ্ক থাকে, তেতিয়া মানুহে এইখিনি জেগাত মাথা নামাৰে, হয়নে নহয়? ৰাইট? চ' য'ত এডুকেশ্যন নাথাকে তাত য'ত ডেভেলপমেণ্ট নাথাকে, মোক আগতো তোমাক কৈ থাকোঁ ক্লাছতো এটা বস্তু যে গভৰ্ণমেণ্ট এটা পলিচি বনায়, ওপৰৰ পৰা এটা পলিচি বনি আহে পাৰ্লিয়ামেণ্টত, সেই পলিচি আহিব এনেকৈ তললৈ আহিব, এণ্ড অফিচত যিখিনি অফিচ হয় গভৰ্ণমেণ্ট অফিচেছ, সেই অফিচক দি দিয়া হয় ইমপ্লিমেণ্ট কৰিবলৈ। কিন্তু যেতিয়া সেই অফিচে যেতিয়া ইমপ্লিমেণ্ট নকৰে, মানে মানুহখিনি, দিছ আৰ দ্য পিপললৈ যেতিয়া পলিচিটো নাযায়, ইয়াত যেতিয়া ৰৈ যায়, তেতিয়া দিছ পিপল এণ্ড দ্য অফিচেছ, সিহঁতৰ মাজত কি হয়, এটা ভেকিউম ক্ৰিয়েট হৈ যায়, এটা ভেকিউম। গম পাইছা? এই ভেকিউমটোত থাৰ্ড পাৰ্টি সোমাই যায়। থাৰ্ড পাৰ্টি বুলি ক'লে এনেকুৱা ধৰণৰ মানে টেৰৰিষ্ট এক্টিভিটিজ সোমাই যায় ইয়াৰ ভিতৰত, আৰু সিহঁতি কি কৰে, মানুহখিনিক ব্ৰেইন ৱাছ কৰিব ষ্টাৰ্ট কৰি দিয়ে। দে ষ্টাৰ্ট টু ব্ৰেইন ৱাছ দ্য পিপল। গম পাইছা? এইটো কৰাপশ্যনৰ পইণ্ট মই কৈছোঁ, যদি অফিচখিনিত কৰাপশ্যন থাকে। গম পাইছা? যদি কৰাপশ্যন থাকিব তেতিয়া ডেভেলপমেণ্ট নহয়, আৰু যদি কৰাপশ্যন থাকিব তেতিয়া মানুহ আৰু অফিচৰ মানে গভৰ্ণমেণ্টৰ এজেঞ্চিৰ মাজত এটা ভেকিউম থাকিব, বিকজ অফিচেছখিনি হৈছে এজেঞ্চিজ অফ দ্য গভৰ্ণমেণ্ট। গম পাইছা? এই মানুহখিনিয়ে, নৰ্মেল চিটিজেনছখিনিয়ে গভৰ্ণমেণ্ট বুলি ক'লে কাক চিনি পাব? ইহঁতকে চিনি পাব। ইহঁতিয়ে যদি ইয়াৰ লগত মানুহৰ লগত ইণ্টাৰেক্ট নকৰে, এটা ভেকিউম ক্ৰিয়েট হৈ থাকে, স্পেচ এটা থাকে, সেই স্পেচটোত থাৰ্ড পাৰ্টি সোমাই যায় আৰু কি কৰে, সেই গেপটো ইনক্ৰিজ কৰি দিয়ে, ব্ৰেইন ৱাছ কৰিব, ক'ব যে তহঁতক চৰকাৰে কি দিছে, অফিচ কিন্তু ইমান পইচা আহে, কিন্তু তহঁতৰ ডেভেলপমেণ্ট কাৰণেতো পইচা লগোৱা নাই, এডুকেশ্যন কাৰণে পইচা লগোৱা নাই, তাতে কাম এটা কৰ, আমাক জইন কৰ, আমি গভৰ্ণমেণ্টক উফৰাই দিম, কাৰণ আমি নিজৰ ৰাইটছখিনিৰ কাৰণে ফাইট কৰিম। তেতিয়া মানুহ আৰু বেছি জইন কৰে, এনেকুৱা ধৰণৰ ছিকিউৰিটি ফ'ৰ্চ, এনেকুৱা ধৰণৰ এক্সট্ৰিমিষ্ট ফ'ৰ্চেছ। বুজি পাইছানে কি বুজাব বিচাৰিছোঁ?
So it is very important যে এটা জায়গাৰ পৰা যদি এক্সট্ৰিমিষ্ট এক্টিভিটিজ আঁতৰাবলৈ হয়, এটা জায়গাৰ পৰা যদি তুমি টেৰৰিজম আঁতৰাবলৈ হয়, এটা জায়গাৰ পৰা যদি তুমি কি কয় ছেপাৰেটিষ্ট এলিমেণ্টছ আঁতৰাবলৈ হয়, ছেপাৰেটিষ্ট এলিমেণ্টছ কিয় কোৱা হয়? এই নামটো আমি কেইবাটাও নাম ইউজ কৰি আছোঁ. We are using terrorism. Why? Because they inflict terror. ভয় খুৱাই মানুহখিনি violence use কৰি. We are using the name extremism. Why? Because political spectrum হেতি একদম extreme ends থাকে আৰু প্লাছ ক'বলৈ গ'লে extreme steps লয়, যেনেকৈ violence ইউজ কৰে. যেনেকৈ এটা গ্ৰুপে এইটোও কয় যে power is in the barrel of a gun. গম পাইছা? আৰু আমি আৰু এটা টাৰ্ম ইউজ কৰিছোঁ separatism. তো টাৰ্মখিনিও জানি লোৱা তোমালোকে. তো separatism মানে কি? They want to get a separate homeland for themselves. Right? নিজৰ কাৰণে এটা separate homeland বিচাৰিছে. বুজি পাইছানে? Separate homeland বুলি ক'লে they want to come out of India. They want to carve out a territory which is outside of India. যেনেকৈ NSCNৰ নাগালিম. আৰু যেতিয়া ছেপাৰেটিজমৰ কথা পাতিছোঁ তেতিয়া এটা বস্তু থাকি গ'ল ডিছকাছ কৰিবলৈ, which is very very important historically ক'ব গ'লে, that is the Khalistani issue. ঠিক আছে? One of the best examples of separatism, because Khalistaniখিনিয়ে separate Sikh homeland বিচাৰে. ঠিক আছে? এণ্ড এইটো আৰু এটা পইণ্ট হ'ব. কেই নম্বৰ পইণ্ট হৈ গ'ল? আৰু 12 নম্বৰ পইণ্ট আমি ডিছকাছ কৰিব পাৰোঁ, দ্য খালিস্তানী ইছ্যু. এইটো এটা এক্সাম্পল হৈ গ'ল অফ ছেপাৰেটিজম. বুজি পাইছা? চ' মই কি কৈছোঁ, ছেপাৰেটিজম বুলি ক'লে দে ৱান্ট টু কাৰ্ভ আউট এ ছেপাৰেট হোমলেণ্ড ফ্ৰম ইণ্ডিয়া. বুজি পাইছা? বাট আমি গম পাওঁ আমাৰ কনষ্টিটিউশ্যন এটা বস্তু কয়. কি কয়? কনষ্টিটিউশ্যনে এটা বস্তু কোৱা আছে যে ইণ্ডিয়া ইজ এন ইনডিষ্ট্ৰাক্টেবল ইউনিয়ন অফ ইনডিষ্ট্ৰাক্টেবল ষ্টেটছ. ইণ্ডিয়া আমেৰিকাৰ নিচিনা নহয়. আমেৰিকা হৈছে ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, ইণ্ডিয়া হৈছে জাষ্ট দ্য ৰিপাব্লিক অফ ইণ্ডিয়া. সেইটো তাৰ ফৰ্মেশ্যন ষ্ট্ৰাকচাৰটো বেলেগ হয়, ইণ্ডিয়াৰ ফৰ্মেশ্যন ষ্ট্ৰাকচাৰটো বেলেগ হয়. তাত কি হৈছিলে? তাত 50 ষ্টেটছ একেলগে আহিলে, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত চাইন কৰিলে, এটা এগ্ৰিমেণ্ট চাইন কৰিলে আৰু ক'লে যে আমি একেলগে থাকিম. কিন্তু যেতিয়া আমাৰ মন যাব আমি ওলাই যাব পৰা ক্ষমতাও ৰাখিব, আমাৰ পাৱাৰো থাকিব লাগে. যদি আমেৰিকাৰ কোনোবা এটা ষ্টেটে কয় যে উই নিড টু মুভ আউট অফ দ্য ইউনাইটেড ষ্টেটছ, সেইটো পৰা যায়. কিন্তু বিকজ আমেৰিকা ইজ এ ইনডিষ্ট্ৰাক্টেবল ইউনিয়ন অফ ডিষ্ট্ৰাক্টেবল ষ্টেটছ. কিন্তু ইণ্ডিয়া কি হয়? ইণ্ডিয়া ইজ লাইক দিছ ক্লাছৰুম. ইণ্ডিয়াত বেলেগ বেলেগ ইউনিটছ অহা নাছিলে. ইণ্ডিয়াত কি হৈছিলে? এইটো ক্লাছৰুম নিচিনা হয়. দিছ ক্লাছৰুম ইজ চ' বিগ যে মই গোটেই ক্লাছৰুমটো এডমিনিষ্ট্ৰেট কৰিব নোৱাৰোঁ, চলাব নোৱাৰোঁ. কাৰণে মই কি কৰিছোঁ, মই তোমালোকক বেলেগ বেলেগ জেগাত এপইণ্ট কৰি দিছোঁ, ভাগ ভাগ কৰি দিছোঁ, চ' ডেট এডমিনিষ্ট্ৰেটিভলি মোৰ কাৰণে কনভিনিয়েণ্ট হয়. দেট ইজ দ্য ফৰ্মেশ্যন অফ দ্য ফেডাৰেশ্যন অফ ইণ্ডিয়া বা ৰিপাব্লিক অফ ইণ্ডিয়া. সেইকাৰণে ইণ্ডিয়া কি বুলি কয়? ইণ্ডিয়া ইজ এন ইনডিষ্ট্ৰাক্টেবল ইউনিয়ন অফ ইনডিষ্ট্ৰাক্টেবল ষ্টেটছ. যদি তুমি কনষ্টিটিউশ্যন লিখাই আছে আৰু যদি তুমি ছেপাৰেটিজম যদি ছেপাৰেট কৰিব বিচাৰি থাকা, ডিষ্ট্ৰয় কৰিব বিচাৰি থাকা, দেট মিনছ ইউ আৰ গয়িং এগেইনষ্ট দ্য স্পিৰিট অফ দ্য কনষ্টিটিউশ্যন. দেট মিনছ তোমাৰ অৰ্গেনাইজেশ্যনটো টেৰৰিষ্ট অৰ্গেনাইজেশ্যন বুলি ক'ব পাৰে গভৰ্ণমেণ্টে. দেট ইজ দ্য, গম পাইছা? সেইটোৱে. দেন ইণ্টাৰনেল ছিকিউৰিটি ইছ্যুজ কিহৰ কাৰণে হয়? ছ'চিয়েল মিডিয়াৰ কাৰণে হয়, ফেক নিউজ কাৰণে হয়. এতিয়া পাব্লিকৰ মাজত এটা ফেক নিউজ গুচি যায়, বিকজ আজিৰ দিনতো হোৱাটছএপ ফৰৱাৰ্ডছ বহুত গৈ থাকে. ইনষ্টাগ্ৰামত কোনোবা ফেক ভিডিঅ' এটা বনায়ো দিব পাৰে, এআইটো আছেই. যদি ফেক ভিডিঅ' এটা গুচি যায় তেতিয়াতো হ'ব পাৰে ন ছিকিউৰিটি প্ৰব্লেম? হ'ব পাৰে নে নোৱাৰে? মানুহখিনি একদম খং উঠি গ'ল, চব ওলাই আহিলে, তাৰপিছত গম পালে যে এইটো ফেক ভিডিঅ' আছিল. অ'কে, ইকনমিক কজেছ কি হ'ব পাৰে? হোৱাট কেন বি দ্য ইকনমিক কজেছ যিটো কাৰণে ইণ্টাৰনেল ছিকিউৰিটি ইছ্যুজ হয়? ইকনমিক কজেছ মই অলৰেডি ক'লোঁ, আনএমপ্লয়মেণ্ট. যদি তুমি চোৱা, যদি এটা ষ্টেটৰ মানুহ বহুত বেছি আনএমপ্লয়ড থাকে, ইফ পিপল আৰ ভেৰি মাছ আনএমপ্লয়মেণ্ট ৰেট যদি বেছি থাকিব, এগেইন ছেইম মই কৈছোঁ, যেতিয়া গভৰ্ণমেণ্ট অফিচেছত এমপ্লয়মেণ্ট নোলায় তেতিয়া কি হয়? পাব্লিক আৰু অফিচৰ মাজত এটা ভেকিউম ক্ৰিয়েট হৈ যায়.
সেই ভেকিউমটোত এগেইন মই কৈছোঁ থাৰ্ড পাৰ্টি আহি সোমাই যায় এতিয়া এগেইন ব্ৰেইন ৱাছ কৰে যে মানে কি কয় তহঁতি গভৰ্ণমেণ্ট চাকৰিটো নকৰ গভৰ্ণমেণ্টে চাকৰি নিদিয়ে চাকৰি নোলায় গভৰ্ণমেণ্ট চাকৰিত বিচাৰিব গ'লে ছাপ'জ কিছুমান আছিলে কিছুমান জেগাত পইচা বিচাৰে চ' তহঁতি সেইটো কৰাতকৈ আমাক জইন কৰ তেনেকুৱা টাইপৰ বস্তু বহুতখিনি ফ'ৰ্চেছে কয় মানুহখিনিক টানে বিকজ দে নিড মেন পাৱাৰ সেই টেৰৰিষ্ট গ্ৰুপছখিনিক মেন পাৱাৰ লাগে আৰু কাক টানিব পাৰিব আনএমপ্লয়ডখিনিকে টানিব পাৰিব যিখিনি অলৰেডি গভৰ্ণমেণ্ট চাকৰি কৰি আছে সিহঁতক কেনেকৈ টানিব নিজৰ ফালে গম পাইছা চ' আনএমপ্লয়মেণ্ট ইজ এ ভেৰি বিগ কজ ৰিজনেল ডিফাৰেঞ্চেছ এণ্ড ডিছপেৰিটিছ তুমি চাবা 1970s অসমত এইটোৱে হৈছিলে অসমত কি কৈছিলে যে মহাৰাষ্ট্ৰৰ নিচিনা ষ্টেট বহুত ডেভেলপ হৈ গৈ আছে অসম নিচিনা ষ্টেট ডেভেলপ হোৱা নাই চেণ্ট্ৰেল গভৰ্ণমেণ্টে অসমৰ ৰিচোৰ্চেছ ইউজ কৰি বেলেগত ইনভেষ্ট কৰিছে অসমৰ ৰিটাৰ্ণ দিয়া নাই সেইটোৱে মেইন এটা ওৱান অফ দ্য মেইন পইণ্ট আছিলে ন আলফাৰ য়েছ ৰিজনেল ডিফাৰেঞ্চেছ যদি ইণ্ডিয়াত ইকুৱেলিটিবোৰ প্ৰমোট কৰা হয় ৰাইট টু ইকুৱেলিটি আছে আমাৰ আৰ্টিকেলছ কেইবাটাও কিন্তু যদি ইকুৱেলি গ্ৰ' নহয় আৰু যদি ইভেন DPSPও আছে ইণ্ডিয়াত যে লেক অফ কনচেনট্ৰেশ্যন অফ ৱেল্থ ইকুৱেল ডিষ্ট্ৰিবিউশ্যন অফ ৱেল্থ আৰ্টিকেল 39 আছে ন তো সেইখিনি বস্তু যদি ফ'ল' নহয় নোহোৱাকৈ যদি ছাপ'জ মই কৈছোঁ ৰিজনেল ডিফাৰেঞ্চেছ আহি যায় মহাৰাষ্ট্ৰৰ GDP বহুত বাঢ়ি গ'ল অসমৰ GDP বহুত কমি আছে তেতিয়াও এনেকুৱা ধৰণৰ ছিকিউৰিটি ইছ্যুজ হ'ব পাৰে যিটো পাষ্টত আমি দেখিছোঁ আৰু এই পইণ্টটোৰ বেষ্ট এক্সাম্পল হৈছে আলফাই হৈছে গম পাইছা দেন ইকনমিক ইনইকুৱালিটি কিছুমান ষ্টেটছত যদি চাকৰি কৰিব যোৱা তুমি জাষ্ট মিনিমাম জব কৰিলেও তুমি 40,000 তুমি আৰামছে পাই যোৱা কিছুমান জেগাত কৰিবলৈ গ'লে তোমাৰ বহুত গোটেই দিনটো খাটিলেও তুমি নোপোৱা ইকনমিক ইনইকুৱালিটি ইনকাম ইনইকুৱালিটি পভাৰ্টি য'ত দুখীয়া মানুহ থাকিব আনএডুকেটেড মানুহ থাকিব য'ত এমপ্লয়মেণ্ট নাথাকে য'ত তো এনেকুৱা মানুহখিনিক অলপ পইচা দেখুৱাই দিলে অলপ তুমি লুক দেখুৱাই দিলে মাইণ্ডছেট চেঞ্জ কৰাটো বহুত ইজি হৈ যায় মানুহখিনিক বুজি পাইছানে পলিটিকেল ইছ্যুজো থাকিব ইণ্টাৰনেল ছিকিউৰিটি ইছ্যুজ কাৰণে পলিটিকেল ইছ্যু হৈ গ'ল প'ৰ ক্ৰিমিনেল জাষ্টিচ ছিষ্টেম যদি ক্ৰিমিনেলছখিনিয়ে গম পাই থাকে যে আমি যিমানো ক্ৰাইম কৰোঁ খুব বেছি 1 বছৰ জেলত থাকিম 2 বছৰ জেলত থাকিম তাৰপিছত ওলাই আহি আকৌ ক্ৰাইম কৰিম যদি সিহঁতক প্ৰপাৰলি যদি পানিছ কৰা নহয় প্ৰপাৰলি পানিছ কৰিবলৈও এটা ইছ্যু আছে কিন্তু তাতো বেলেঞ্চ লাগিব যদি ইণ্ডিয়া নিচিনা কাণ্ট্ৰিয়ে কিছুমান মিডল ইষ্টাৰ্ণ কাণ্ট্ৰিৰ নিচিনা যদি পাব্লিক হেংগিং কৰে পাব্লিকত গৈ যদি একদম হেং কৰি দিয়ে মানুহখিনি সেইটো বেড এক্সাম্পল ছেট হ'ব বা এক্সট্ৰিম পানিছমেণ্ট যদি দিয়ে যেনেকৈ চাউদি আৰবিয়া ছাইডত চলে তো এনেকুৱা ধৰণৰ যদি পানিছমেণ্টছ দিয়ে যেনেকৈ ডিঙি কাটি দিয়া হাত কাটি দিয়া এটা বস্তু হ'ব যে ক্ৰিমিনেলছে বহুত ভয় কৰিব যিটো আমি গম পাইছিলোঁ ঘিয়াছুদ্দিন বালবান টাইমত ঘিয়াছুদ্দিন বালবান ইউজ দ্য ব্লাড এণ্ড আইৰণ পলিচি ইউজ কৰাৰ কাৰণে দিল্লীত চুৰ ডকাইত নাইকিয়া হৈ গৈছিলে ভয়তে ৱাই গম পাইছিলে যদি আমাক ধৰা পেলাই ঘিয়াছুদ্দিন বালবানে আমাৰ লগত যিটো মানে খেল খেলিব আমাৰ লগত সেইটো তাত সেইখিনি কৰাতকৈ দৰ্দনাক মত চে আচ্ছা হে কি আমলোক সুধৰ যায় ৰাইট সেইটো আজিনৰ ইণ্ডিয়াত কৰিব নোৱাৰে কিন্তু ৱাই বিকজ দিছ ইণ্ডিয়া ইজ দ্য হোম অফ নন ভায়লেঞ্চ দিছ ইণ্ডিয়া ইজ এ হোম অফ কি বুলি ক'ম বাসুধৈৱা আমি এফালে বাসুধৈৱা কুটুম্বাকম প্ৰমোট কৰোঁ এপিনে ক্ৰিমিনেলছৰ হিউমেন ৰাইটছখিনিক মনত নাৰাখি আমি যদি ইমান ক্ৰুৱেল পানিছমেণ্টছ দিওঁ তো দুটা বস্তু মেটচ নহ'ব ন গম পাইছা তো এইটো কাৰণে একেবাৰে হাৰ্ছ পানিছমেণ্টছ দিয়াটো এটা অলপ মানে ইট ইজ ডিফিকাল্ট ফৰ আছ এটা ছাইডে যদি আমি পানিছমেণ্টছ লিনিয়েণ্ট ৰাখোঁ কম পানিছমেণ্টছ ৰাখোঁ তেতিয়া কিন্তু ক্ৰিমিনেলছখিনিয়ে বা ক্ৰাইম কৰা মানুহখিনিয়ে উৎসাহ পাই গৈ থাকে নেক্সট কৰাপশ্যন যিটো মই অলৰেডি অলপ আগত ডিছকাছ কৰিলোঁ কৰাপশ্যন এনেকুৱা এটা ডিজিজ হয় যিটো কাৰণে তুমি চাবা এই মানে টেৰৰিজিম প্ৰব্লেম বহুত বাঢ়ি যায় গম পাইছা যিটো জেগাত ডেভেলপমেণ্ট নহ'ব ন মনত ৰাখিবা সেই জেগাটোত সেই জেগাৰ যিখিনি অফিচেছ হয় অফিচেছখিনি বহুত কৰাপ্ট হয় ফাণ্ডছ আহে দে গেট ফাণ্ডছ বাট ফাণ্ডছখিনি এল'কেট কৰিবলৈ নিবিচাৰে পইচা খাই থৈ দিয়ে তো সেই যিটো জেগাত ডেভেলপমেণ্ট নহয় এ প্লেচ উইচ ইজ লেছ ডেভেলপড ইজ ওৱান অফ দ্য মষ্ট ডেঞ্জাৰাছ প্লেচেছ তুমি তাত ফুৰিব যাবও নোৱাৰা ইনফেক্ট যদি ফুৰিবও যোৱা মব লিঞ্চিং হোৱা চান্সেছো থাকে গম পাইছা দেন ভোট বেংক পলিটিক্স এইটো এটা ডাঙৰ ইছ্যু হৈ থাকে আমাৰ ইণ্ডিয়াত যে ভোট বেংক এটা ছেট কৰি লয় পলিটিকেল পাৰ্টিছে
আৰু জিঅ' হওক জিঅ' নহওক সেই ভোট বেংকক এপিচ কৰিব গম পাইছা কাৰণ আমাৰ ইণ্ডিয়াত মানুহখিনি কি হয় ইন ইণ্ডিয়া পিপল ডু নট কাষ্ট দেয়াৰ ভোটছ দে ভোট দেয়াৰ কাষ্ট হয়নে নহয় ৰাইট দেন পুৱাৰ ল এনফৰ্চমেণ্ট আমাৰ ইণ্ডিয়াত ল ফ্ৰেম হৈ যায় লজ আৰ ফ্ৰেমড বাট ইমপ্লিমেণ্টেশ্যন ইজ এক্সট্ৰিমলি পুৱাৰ মানুহক দেখুৱাই দিব যে চা আমি মটৰ ভেহিকলছ এক্ট আনিছোঁ এয়া মটৰ ভেহিকলছ এক্ট আজিৰ পৰা যদি কোনোবাই এনেকৈ ধৰা পেলাই পুলিচে চালান কাটিব ইমপ্লিমেণ্টেশ্যন ক'ত হৈছে ভালকৈ নাই হোৱা তুমি নিজে চোৱা এতিয়া তেনেকুৱা বহুতখিনি এক্টছৰ এক্সাম্পল দিব পাৰোঁ আমি আৰু আছে যেনেকৈ ক'বলৈ গ'লে লোকপাল লোক আয়ুক্তা যেতিয়া ফৰ্ম হৈছিলে তেতিয়া পূৰা একদম কাণ্ট্ৰিত পূৰা চিঞৰ-বাখৰ লাগি গৈছিলে যেতিয়াৰ পৰা কৰাপশ্যন নহয় ডু ইউ থিংক লোকপাল লোক আয়ুক্তাই কৰাপশ্যন কাৰ্ব কৰিছে তেনেকুৱা ইণ্টাৰ ষ্টেট ডিছপিউটছ ষ্টেটছৰ মাজতে ডিছপিউটছ হৈ থাকে আছাম অৰুণাচলৰ মাজত ডিছপিউট হৈ থাকে তো সেই বৰ্ডাৰত থকা যিখিনি মানুহ হয় যিখিনি অসম যাৰ মাটি অসমতো অলপ আছে অৰুণাচলতো অলপ আছে বা একেবাৰে বৰ্ডাৰত থকা মানুহখিনি যেতিয়া দেখে যে সিহঁতৰ মানে সেই বৰ্ডাৰিং এৰিয়াটোত বহুত কনফ্লিক্ট হৈ থাকে তো নিজকে প্ৰটেক্ট কৰিবলৈ সেই তেনেকুৱা ফ'ৰ্চেছ জইন কৰি লয় ছেপাৰেটিষ্ট টেণ্ডেঞ্চি কিছুমান জেগাৰ মানুহখিনি টেণ্ডেঞ্চিয়ে থাকে আমি ইণ্ডিয়াৰ লগত নাথাকোঁ আমি একো ডেভেলপমেণ্ট পোৱা নাই আমি একো সুবিধা পোৱা নাই ইণ্ডিয়ান গভৰ্ণমেণ্টৰ পৰা ইট ইজ আৱাৰ ডেষ্টিনি টু ষ্টে ছেপাৰেট গম পাইছা বিকজ সেই মানুহখিনিৰ এনচেষ্টাৰ্ছো ইণ্ডিয়ান পলিটিক্স লগত জড়িত হোৱা নাছিলে ফ্ৰীডম মুভমেণ্ট লগত জড়িত হোৱা নাছিলে গতিকে সিহঁতৰ মাইণ্ডছেট সিহঁতৰ মাইণ্ডত উই আৰ ইণ্ডিয়ানছ সেই মাথাটোত নাথাকেই সিহঁতৰ অলৰেডি সৰুৰ পৰাই ছেপাৰেটিষ্ট টেণ্ডেঞ্চি লৈ ডাঙৰ দীঘল হয় বুজি পাইছা এইখিনি ইছ্যুজ হ'ব পাৰে কজেছ আইডিঅলজিকেল কজেছ হ'ব পাৰে ৰিলিজিয়াছ ফাণ্ডামেণ্টেলিজম মাওইজম মানে কিছুমান মানুহে অকল ধৰ্মটোক চায়ে থাকে ইফ দে বিলিভ ৰিলিজিয়াছ ফাণ্ডামেণ্টেলিজমৰ তুমি এক্সাম্পল খালিস্তান ইছ্যু দিব পাৰা গম পাইছা দেন এক্সটাৰ্নেল ইছ্যু হ'ব পাৰে হষ্টাইল নেইবাৰ প'ৰাছ বৰ্ডাৰ্ছ প্ৰক্সি ৱাৰ্ছ হষ্টাইল নেইবাৰ্ছ বুলি ক'লে বেষ্ট এক্সাম্পল হৈছে তোমাৰ চাইনা এণ্ড পাকিস্তান আমাৰ ইণ্টাৰনেল ছিকিউৰিটি ইছ্যু যি হৈ থাকে চাইনা পাকিস্তানে সুবিধা লয় চাইনাইটো ফাণ্ডিং কৰে আমাৰ নৰ্থ ইষ্ট যিখিনি টেৰৰিষ্ট ফ'ৰ্চেছ হয় সিহঁতক ফাণ্ডিং কৰে উল্টা চাইনাই পাকিস্তানে এইফালে কাশ্মীৰৰ ফালে পঠিয়াই থাকে টেৰৰিষ্ট এইটো এটা ইছ্যু হ'ব পাৰে মানে এইটো কাৰণেও হ'ব পাৰে ইণ্টাৰনেল ছিকিউৰিটি ইছ্যুজ প'ৰাছ বৰ্ডাৰ্ছ মানে কি বৰ্ডাৰ্ছ ছিকিউৰিটি যেতিয়া টাইট নাথাকে আটাইতকৈ লুজ বৰ্ডাৰ হৈ গ'ল তোমাৰ ইণ্ডিয়া ম্যানমাৰ বৰ্ডাৰটো বহুত লুজ হয় বৰ্ডাৰটো সেইফালৰ পৰা চব সোমায় সেইফালৰ পৰা তুমি ক'বলৈ গ'লে ড্ৰাগছ সোমায় ৱেপনছ সোমায় ইলিগেল ৱেপনছ চব বস্তু সোমায় ঠিক আছে নেক্সট প্ৰক্সি ৱাৰ্ছ বুলি ক'লে যিটো পেহেলগামত হৈছিলে লাষ্ট ইয়েৰ নিজে সিহঁতি এটেক নকৰে কিন্তু টেৰৰিষ্টখিনিক সিহঁতিয়ে ট্ৰেইন কৰিব পাকিস্তানীয়ে টেৰৰিষ্টখিনিক ট্ৰেইন কৰিব পাকিস্তানে আৰু পঠিয়াই দিব ৱাৰ কৰিবলৈ নিজে নাহে ৱাৰ কৰিবলৈ মানে এনেকুৱা কথা যে ক্লাছত নিজে নাহা নিজৰ জেগাত বেলেগ কাৰোবাক ক্লাছ কৰিবলৈ পঠিয়াই দিয়া এটেণ্ডেঞ্চ মাৰিলে পঠিয়াই দিয়া বিকজ এটেণ্ডেঞ্চত মাৰ্কছ আছে ত' ইট ইজ চিমিলাৰ টু ডেট পাকিস্তান নিজে নাহিব নোৱাৰে দমো নাই আহিবলৈ তো কি কৰিম আমি টেৰৰিষ্টখিনিক পঠিয়াম এনেকুৱা মানুহক পঠিয়াম যোনে ধৰ্মৰ কাৰণে মৰিবলৈ ৰেডি আছে সদায় এনেকুৱা মানুহখিনিক পঠিয়াই দিম যা আমাৰ জেগাত তহঁতি ৱাৰ কৰ ইণ্ডিয়া যেতিয়া ব্লেম কৰিব ব্লেমটো নল'লেই হৈ গ'ল বুজি পাইছা এনভাইৰমেণ্টেল কজেছ ক্লাইমেট চেঞ্জ এণ্ড প্ৰেছাৰ অন ৰিচোৰ্চেছ এইটো এগেইন অসমৰ আলফা এক্সাম্পলটো ইয়াত আমি দিব পাৰোঁ ৰিচোৰ্চেছ আলফাই ক্লেইম কৰিছিলে যে ৰিচোৰ্চেছ ৱেষ্ট হৈ গৈছে ৰাইট যে চেণ্ট্ৰেল গভৰ্ণমেণ্টে অসমৰ ৰিচোৰ্চেছ ইউজ কৰিছে এণ্ড ৱেষ্ট কৰি গৈ আছে বুজি পাইছা চ' এইটো এটা এক্সাম্পল দিব পাৰোঁ আমি দেন আমি ক'ব পাৰোঁ কিছুমান জেগাত যদি চৰকাৰে ডেম বনায় যদি চৰকাৰে কিবা গছ কাটে তো তাৰ মানুহখিনিও হ'ব পাৰে হষ্টাইল হৈ যাব পাৰে গভৰ্ণমেণ্টক লৈ বুজি পাইছা এই এনভাইৰমেণ্টক লৈ মই এটা বস্তু পইণ্ট ক'ব বিচাৰিম তোমালোকক এনভাইৰমেণ্টক লৈ বুজাইছোঁ হা অলপ হিষ্টৰিকেলি যাওঁ আমি এনভাইৰমেণ্টক লৈ মানে এনভাইৰমেণ্টেল এৱাৰনেছ বা এনভাইৰমেণ্টেল ইছ্যুজ ইণ্ডিয়াত কেনেকৈ ওলাই আহিলে সেই বস্তুটো মই ক'ব বিচাৰিম তোমালোকক যেতিয়া 1857 ৰিভল্ট হৈছিলে যেতিয়া 1857 ৰিভল্টত তুমি চাবা কোম্পানী আছিলে তেতিয়া ন ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে ক্ৰাউনটো নাছিলে ব্ৰিটিছ গভৰ্ণমেণ্ট ডাইৰেক্টলি নাছিলে ন তো 1858ত কোম্পানী গুচি গ'ল এণ্ড ক্ৰাউন আহি গ'ল ব্ৰিটিছ গভৰ্ণমেণ্ট আহি গ'ল বুজি পাইছা আৰু ডেট ৱাজ দ্য টাইম
সেই 1850s যেটো টাইম আছিলে যেতিয়া ব্ৰিটিছ গভৰ্ণমেণ্টে বা ব্ৰিটিছসকলে চিম্পলি ক'ব গ'লে ইণ্ডিয়াক এক্সপ্লইট কৰি আছিলে নিজৰ ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন কাৰণে সিহঁতৰ এটা ইণ্ডাষ্ট্ৰিয়েল ৰেভলিউশ্যন হৈ আছিলে আমাৰ পৰা কি দৰকাৰ পৰিছিলে সিহঁতক ৰিচোৰ্চেছ wood, কাঠ, টিম্বাৰ এইখিনি বস্তু জংগলৰ পৰা পাইছিলে ন সিহঁতি পাইছিলে নে জংগলৰ পৰা ইণ্ডিয়ান ফৰেষ্টৰ পৰা বহুতখিনি ৰিচোৰ্চেছ পাইছিলে ইমানেই ৰিচোৰ্চেছ পাইছিলে সিহঁতি যে সিহঁতি জংগলৰ ওপৰত টেক্স লগাই দিছিলে গম পোৱা নোপোৱা এটা টেক্স টাইপ অফ টেক্স মই পঢ়াইছোঁ তোমালোকক ক্লাছত দেট ইজ হাৰ্থ টেক্স মানে যোনে যেইবাৰ চৌকা জ্বলাব সিমানবাৰে টেক্স দিব লাগিব ৱাই বিকজ খৰি ক'ৰ পৰা আহে জংগলৰ পৰা আহে জংগল হৈছে ব্ৰিটিছ গভৰ্ণমেণ্টৰ হাৰ্ড টেক্স নিচিনা টেক্স লগাই দিছিলে তো এতিয়া ৰেলৱেজ বনালে ৰেলৱেজত আগতো লোহা বহোৱা নাছিলে কাঠহে বহাইছিলে তো সেই কাঠ ক'ৰ পৰা পাব গছৰ পৰা পাব জংগলৰ পৰা পাব আৰু কিছুমান কাঠ সিহঁতি নিজৰ ইংলেণ্ডলৈও লৈ যায় তো তেতিয়া কি কৰিলে সিহঁতি ফৰেষ্টছত ইণ্ডিয়ান ফৰেষ্টছত কি কৰিলে সিহঁতি নন ট্ৰাইবেলছক যোৱা বন্ধ কৰি দিলে বিকজ ফৰেষ্ট বিলং টু দ্য ট্ৰাইবেলছ গম পাইছা তো নন ট্ৰাইবেলছক যোৱা বন্ধ কৰি দিলে এণ্ড সেই টাইমত চোৱা 1873 সিহঁতি এটা এক্ট উলিয়াইছিলে দ্য ইষ্টাৰ্ণ বেংগল ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন এক্ট সেইখন এক্টত সিহঁতি এটা ছিষ্টেম উলিয়াইছিলে যিটো আজিও এপ্লিকেবল হয় দেট ইজ ILP ইনাৰ লাইন পাৰ্মিট শুনিছা ইনাৰ লাইন পাৰ্মিট অৰুণাচল গ'লে ILP লাগে ন সেইটো তেতিয়া ওলাইছিলে ত' দেট মিনছ দে ট্ৰাই টু টেক অভাৰ দ্য ফৰেষ্ট ৰিচোৰ্চেছ অফ ইণ্ডিয়া যেতিয়া সিহঁতি গুচি গ'ল when the Britishers went away সেই টাইমতো তুমি চাবা যে ফৰেষ্টছ were declared as national treasure মানে ফৰেষ্ট চবেই ইউজ কৰিব পাৰিব ইণ্ডিয়ান গভৰ্ণমেণ্টে ডিক্লেয়াৰ কৰি দিলে বুজি পাইছা চ' এই বস্তুটো যেতিয়া ডিক্লেৰেশ্যন হ'ল তেতিয়া কিছুমান জেগাৰ মানুহখিনিয়ে বস্তুটো ভাল নাপালে গম পাইছা এণ্ড দেট ইজ ওৱান অফ দ্য কজ কৈছোঁ যিটো কাৰণে এই নেক্সেলিজম বহুত বাঢ়িলে যিটো কাৰণে নেক্সেলিজম বহুত বাঢ়ি গ'ল ওৱান অফ দ্য কজ কৈছোঁ মই গোটেইখিনি কজ কোৱা নাই ওৱান অফ দ্য কজ এইটো হয় যে নেক্সেলাইটছখিনি এইটো ভাল নাপায় যে ইণ্ডিয়ান গভৰ্ণমেণ্টে ফৰেষ্ট ইউজ কৰে বিকজ দে বিলিভ দেট ফৰেষ্ট বিলং টু দ্য ইণ্ডিজিনিয়াছ পিপল ট্ৰাইবেল পিপল গম পাইছা চ' তেনেকৈ এনভাইৰমেণ্টক লৈও ইণ্টাৰনেল ছিকিউৰিটি ইছ্যুজ হ'ব পাৰে বুজি পাইছা নাই এণ্ড চোৱা তাৰপিছততো এইটো হৈ গ'ল আমি গমেই পাওঁ যে 1960ত নেক্সেলিজম ওলাই আহিল দেন আমি এটা বস্তু গম পাওঁ 1972ত ষ্টকহোম কনফাৰেঞ্চ হৈছিলে ছুইডেনত আমাৰ ইন্দিৰা গান্ধী তাত ভিজিট কৰিছিলে দেন শ্বি কেম বেক টু ইণ্ডিয়া এণ্ড শ্বি পাছড দ্য WPA ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 বুজি পাইছা তাৰপিছত 42nd এমেণ্ডমেণ্ট এক্টতো কেইটামান DPSPছো এড কৰিলে এনভাইৰমেণ্টক লৈ কেইটামান DPSP এড কৰা হৈছিলে 42nd এমেণ্ডমেণ্ট এক্ট 1976ত গম পাইছা তো সেইটোৱে ক'ম সেইটো বাৰু ইণ্ডিয়ান পলিটিৰ ফালে গুচি গৈছোঁ মই ছিকিউৰিটি ক'বলৈ গ'লে এনভাইৰমেণ্টক লৈ ফৰেষ্টক লৈও আমাৰ ইণ্ডিয়ান মানুহখিনি ব্ৰিটিছ গভৰ্ণমেণ্টৰ এগেইনষ্টত আছিলে স্পেচিয়েলি ট্ৰাইবেলছ সেইখিনি ট্ৰাইবেলছ যিখিনি ছেল্ফ ছাষ্টেইনিং লাইফষ্টাইলত জীয়াই আছিলে বিকজ তেওঁলোকৰ বাহিৰৰ ৱৰ্ল্ডৰ লগত কোনো কানেকশ্যন নাছিলে ৱাই বিকজ দে ৱেৰ ছাফিচিয়েণ্ট ইন দ্য ফৰেষ্ট ইক'ছিষ্টেম চব পায় খাবলৈ চব বস্তু থাকে চৌকা জ্বলাবলৈ খৰি পাই যায় জীৱ জন্তু পায় চব আছিলে ব্ৰিটিছখিনি ইক'ছিষ্টেমটোৰ ভিতৰতো সোমালে এণ্ড গছ কাটিব ষ্টাৰ্ট কৰি দিলে এণ্ড তেতিয়াৰ পৰাই সেই এনভাইৰমেণ্টক লৈও এটা মুভমেণ্ট এটা ষ্টাৰ্ট হৈ গ'ল গম পাইছা দেটছ ইট এইখিনি আমি উইল ষ্টাডি ইট ৱেন উই ষ্টাডি এটা যেতিয়া পৰ্শ্যন পঢ়িম এটা পইণ্ট পঢ়িম তেতিয়া আমি এইখিনি বস্তু ডিছকাছ কৰিম যে গভৰ্ণমেণ্টে কি ইনিচিয়েটিভছ লৈছে আজিৰ দিনত টেৰৰিজমৰ এগেইনষ্টত ছেপাৰেটিজমৰ এগেইনষ্টত নহ'লে বা ক'বলৈ গ'লে এক্সট্ৰিমিজমৰ এগেইনষ্টত ইণ্টাৰনেল ছিকিউৰিটি তুমি তিনিটা টাৰ্ম পাবাই দ্য ফাৰ্ষ্ট টাৰ্ম মই এক্সপ্লেইন কৰিলোঁ আকৌ কৈ দিছোঁ টেৰৰিজম ছেপাৰেটিজম or extremism. So you have to know what is the difference between these three. Terrorism বুলি ক'লে any act of violence which inflicts fear, which curtails liberty of others, and which is conducted to promote one's own self-interest can be termed as terrorism.
in a very simple way. Separatism বুলি ক'লে when you need a separate territory. India পৰা যেতিয়া separate territory বিচাৰে, যেনেকৈ খালিস্তানী ইস্যু হৈ গ'ল, আলফা ইস্যু হৈ গ'ল, NSN ইস্যু হৈ গ'ল. That is separatism. Extremism বুলি ক'লে when you use extreme measures. যেতিয়া extreme তুমি political spectrumৰ extreme endত বহা আৰু violence use কৰা for the sake of your own personal gain. That is known as extremism. ঠিক আছে, more or less ক'বলৈ গ'লে ইহঁতৰ কাম কৰা ষ্টাইলটো অলমষ্ট ছেমেই থাকে. They use violence, illegal means. Violence use কৰে, illegal means use কৰে. They are against the government, they are against the constitution, against the spirit of India, against the spirit of nationalism. ঠিক আছে, এইখিনি কমন হয়. But yes, there are differences between these three terms also. Fine. তো এইটোৱে আছিলে আমাৰ introduction to internal security. Introduction to GS3's internal security part. বুজি পাইছানে? যিসকলে ইউটিউবত চাই আছা তোমালোকৰ কাৰণে এটা মই ইনফৰমেশ্যন দি দিওঁ. So, ICT is going to conduct a scholarship. Our scholarship to name hoise ASSIST. ASSIST or full form hoise Assam State Services Impact Scholarship Test. Jiyokole first position pabo, you will be getting 100% off. Second position poa khini 90% off. Third position to fifth position poa khini 60% off. And 6th to 10th position poa khini 40% off. And if you just sit in the scholarship test, you will be getting 30% off. Okay. So, যিটো নম্বৰ হয় ইয়াত দিয়া যিটো নম্বৰ হয় এই নম্বৰত তোমালোকে কন্টাক্ট কৰি you can get in touch with us for this test. This test will be conducted coming Sunday, that is 9th of August. ঠিক আছে, coming Sunday 9th হয় না, হয় ন? So 9th August test to conduct কৰা হ'ব. ঠিক আছে, so that was all for today. Thank you so much. Stay tuned with Impact Career Tutorials.